নমস্কাৰ ওয়েলকাম টু Axia IAS Academy ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি নিউজ পেপাৰ এনালাইসিসটো আপোনালোকলৈ লৈ আহিছো চাও আহক আজি আমাৰ নিউজ পেপাৰখিনিত কি নিউজ আছে ইম্পৰ্টেন্ট সো প্ৰথম যেটো নিউজ আছে it is related to our budget as we all know the annual budget has been presented and is under discussion in the Lok Sabha. So 2025 budget will it trigger the right animal spirit? So গতিকে আমাৰ যেটো ইনভেষ্টৰস বা ইনভেষ্টৰ যেটো ধৰক এন্টাৰপ্রেনারশিপ বা এটা ইনভেস্টিং এটা এনিমেল স্পিৰিট বুলি যেটো কয় সো গতিকে হেতু মানে সেই বাজেটখনে ট্ৰিগাৰ কৰিবনে তেওঁলোকে more the investors will involve in the putting their money in the market so গতিকে হেতু বস্তু আমি কি হল ইয়াত চাবলৈ গৈছো সো হেতুৱে আজি আৰ্টিকেলটো প্ৰথম আৰ্টিকেলটো হেতুৱে সো গতিকে লেটস ডিসকাস সো ইন্ট্ৰোডাকশনটো আমি দিছো ম্যাক্ৰো ইকোনমিক কনটেক্সট আমি দিছো যে গ্ৰোথ প্ৰজেকশনস এন্ড ফিস্কেল মনিটাৰী ৰিজনেন্স সো গতিকে গ্ৰোথ যেটো প্ৰজেকশন দেখাইছে আৰু যেটো মনিটাৰী এন্ড ফিস্কেল ৰিজনেন্স আছে সো হেতু এটা কি হৈছে কনসার্ন আছে সো গতিকে তাৰ ওপৰত আমি কৈছো যে 8% টাৰ্গেট আমি ৰাখিছো আৰু 8 লাখ কৰোৰ নেশনাল ইনকামৰ কথা কৈছো হয়নে নহয় সো গতিকে সিনক্ৰনাইজ ফিস্কেল এন্ড মনিটাৰী এক্সপানশনৰ কথা কৈছে ঠিক আছে সো গতিকে ইয়াত কিছুমান কোৱেশ্চন আমি ৰেজ কৰিছো যেনেকৈ উইল কনজাৰভেটিভ মনিটাৰী পলিসি ডাইলুট দ্য ইম্প্যাক্ট অফ ফিস্কেল স্টিমুলাস যেটো ধৰক কনজাৰভেটিভ মনিটাৰী পলিসি কনজাৰভেটিভ মনিটাৰী কন্ট্ৰাক্টিং বা কনজাৰভেটিভ মনিটাৰী পলিসি মানে কি ৰেপো ৰেটটো বঢ়াই দিব সো ৰেপো ৰেটটো যদি বঢ়াই দিয়ে তা ফিস্কেল যেটো স্টিমুলাস আমি পাইছো হেতু কি কামত আহিব নে নাহে সো গতিকে হেতু ওপৰতে আৰ্টিকেলটো বেস কৰিছে সো গতিকে কি কৈছে যে ৰিয়েল যদি ধৰিলক গ্ৰোথ প্ৰজেকশনটো আমি যেটো দেখুৱাইছো হেতু ৰিয়েলাইজ যদি কৰিবলৈ হয় তেতিয়ালে ফিস্কেল পলিসি আৰু মনিটাৰী পলিসিটো কি হ'ব লাগিব সিনক্ৰনাইজ হ'ব লাগিব সো গতিকে হেতুৱে মেইন কথাটো ওকে সো গতিকে ইয়াত কি কৈছে যে পলিসি ফিস্কেল পলিসি কি announcements and their impact okay so গতিকে কি announcement দিলা আৰু কি impact পৰিব সেইখিনি আমি দেখুৱা গৈছে ঠিক আছে okay so ইয়াত যদি কৈছে যে ক্যাপিটাল এক্সপেন্ডিচাৰ এডুকেট আৰু কনজাৰভেটিভ সো গতিকে ক্যাপিটাল এক্সপেন্ডিচাৰ খিনি আমি কিমান দিছে হেতু খুব ইম্পৰ্টেন্ট হয় কাৰণ কি ক্যাপিটাল এক্সপেন্ডিচাৰ পৰা আমাৰ কি হ'ব এসেট বিল্ড আপ হ'ব আৰু সেই এসেট খিনি কি হ'ব ইকোনমিত ৰিটাৰ্ণ দিব সো গতিকে 10% কি হৈছে হাইক হৈছে আৰু হেতু 11.2 লাখ কৰোৰ আমি ক্যাপিটাল মানে ইনভেষ্টমেন্ট কৰিছো বা এক্সপেন্ডিচাৰ কৰিছো আৰু হেতু বা কি হ'ব কৈছে যে 1 টকা যদি আমি খৰচ কৰো ইন আ পাবলিক ক্যাপিটাল এক্সপেন্ডিচাৰ দেন ইট কন্ট্ৰিবিউট 3% টু rupees 3 to the GDP so গতিকে into 3 মানে multiplied by 3 তিনি গুণ কি হয় তা আউটপুটটো দিয়ে so গতিকে ইয়া এফিশিয়েন্সিটো বহুত বেছি so গতিকে যিমানে বেছি আমি ক্যাপিটাল এক্সপেন্ডিচাৰ খৰচ কৰিম কিমানে বেছি আমাৰ কি হ'ব আউটপুটটো বেছি হ'ব so ইকোনমিক গ্ৰোথটো বেছি হ'ব so গতিকে খালি ইন্ডিয়াত প্ৰবলেমটো এটোৱে হৈছে যে আমাৰ ক্যাপিটাল এক্সপেন্ডিচাৰ খিনি কন্ট্ৰিবিউশনটো বহুত কম হয় না নহয় জিডিপি so গতিকে হেতু আমি কি কৰিব লাগিব বঢ়াব লাগিব okay so গতিকে given the infrastructure sector যদি আমি চাও যে খুব বেছি কি হৈছে infrastructure sector the high employment elasticity so we can enhance capital allocation could have supported job creation and private sector investment so we can jimane beshi infrastructure ami খৰচ কৰো তেতিয়ালে দুটা বস্তু আমি কি কৈছো ফায়দা পাইছো বুলি কৈছে এক নম্বৰ ফায়দাটো কি বুলি কৈছে যে ই জব ক্ৰিয়েট কৰিব মানে নহয় যিমানে বেছি ইনফ্ৰাষ্ট্ৰাকচাৰ খৰচ কৰিম কিমানে বেছি জব ক্ৰিয়েচন হ'ব আৰু সেকেন্ড কি হৈছে যে ট্ৰিগাৰ প্ৰাইভেট ইনভেষ্টমেন্ট যেটো ধৰক প্ৰাইভেট ইনভেষ্টমেন্ট আছে যেটো আমাৰ ইকোনমিক সাৰ্ভে কি কৈছে যে প্ৰাইভেট ইনভেষ্টমেন্টটো প্লেটো হৈ গৈছে হেতু মানে বাহিবৰ কাৰণে হেতু গ্ৰোথ কৰিবৰ কাৰণে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ জোৰ দিব লাগিব আৰু সেই কাৰণে আমি কি কৈছো ক্যাপিটাল এক্সপেন্ডিচাৰটো 10% আমি ইনক্ৰিজ কৰিছো সো গতিকে যেটো কৈছে যে মাৰ্শাল সাপ্লাস এনালাইসিস তো মাৰ্শাল যেটো ধৰক কনজিউমাৰ সাপ্লাস এন্ড producer surplus asle so etu suggest etu koise je additional capital expenditure could have a catalyzed private investment through the crowding in effect so গতিকে এইখিনি বস্তু আপোনালোকে লিখিব যে ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰোথ কৰিলে চলে ইকোনমি পইণ্টটো আমি তেনেকে একদম ইকোনমি যিখিনি একদম মানে কোৰ টপিক আছে বা একদম পুৰা মানে অথৰাইজ টপিক আছে সেই টপিক খিনি আমি কি কৰিব লাগিব অৰ্থডক্স টপিক খিনি আমি বা পইণ্ট খিনি আমি লিখিব লাগে যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হলে কি হ'ব ক্ৰাউডিং ইফেক্টটো আমি দেখিবলৈ পাম ঠিক আছে ওকে সো গতিকে লেটস মুভ ahead ইয়া যদি আমি চাও যে এমপ্লয়মেন্ট এন্ড এমজিএনৰেগা এলোকেশন সো গতিকে এমপ্লয়মেন্ট আৰু এমজিএনৰেগা যিমানখিনি আমি মানে এলোকেট কৰিলো তাৰ ওপৰত আমি এই কথাখিনি কৈছো যে কিমানখিনি আমি এমজিএনৰেগাৰ এলোকেশন কৰিছো যে ৰিমেইন আনচেঞ্জ সো গতিকে হেতু এটা মেটাৰ অফ কনসাৰ্ন হয় সোশ্যাল সেক্টৰত আমি কি কৰিব লাগিব সদায় বহাব লাগিব কিন্তু এতিয়ালৈকে আনচেঞ্জ হৈছে মানে আগৰবাৰ যিমান দিছিলে এবাৰো কিমান দিছে সো গতিকে আৰবান এনৰেগা প্ৰগ্ৰামস were not emphasized so এতিয়া অকল ৰুৰেল এমপ্লয়মেন্টৰ ক্ষেত্ৰত জোৰ দিছে ৰুৰেল মানে আনস্কিল যিমান বিলাক ওয়াৰ্কফোৰ্স আছে সেই আনস্কিল ওয়াৰ্কফোৰ্সক কি হ'ব এমজিএনৰেগা থ্ৰুদি অলপ জব ক্ৰিয়েচন দিব বা এমপ্লয়মেন্ট অপৰচুনিটি দিব কিন্তু ৰুৰেল সেক্টৰ কিন্তু কি হ'ব মানে আৰবান সেক্টৰ কি হ'ব সো আৰবান সেক্টৰৰ কাৰণে এমজিএনৰেগা বা তেনেকুৱা ধৰণৰ নেৰেগা কিছুমান স্কিম আমাক লাগিছিলে যেটো বাজেটত আমি এতিয়ালৈকে এমফেসিস হোৱা দেখা
নাই, হয়নে নহয়? তাৰপিছত লিউইছ মডেল অফ ষ্ট্ৰাকচাৰেল ট্ৰান্সফৰমেশ্যনৰ কথা কৈছে, lack of emphasis on urban মানে এনৰেগা could delay the structural shift impacting long term growth. So গতিকে যিটো ধৰি লওক আমাৰ ষ্ট্ৰাকচাৰেল শিফট লাগে, যে আমাক কি কৰিব লাগিব, যে আৰবান এৰিয়াটো ধৰি লওক আমাৰ ইণ্ডাষ্ট্ৰিটো গ্ৰ' কৰিব লাগিব, স্কিল ডেভেলপমেণ্ট লাগিব। চ' গতিকে এনেকুৱা ধৰণৰ বস্তুবিলাক নহ'ব, ঠিক আছে। চ' গতিকে হাউচিং ছেক্টৰ এণ্ড ডিমাণ্ড চাপ্লাই ইমবেলেঞ্চ। চ' গতিকে হাউচিং ছেক্টৰ যিটো ডিমাণ্ড চাপ্লাই ইমবেলেঞ্চৰ কথা কৈছে, সেইখিনি আমি প্ৰভাইড কৰিছো। অ'কে, মানে বাজেটৰ পৰা ইয়াত ডেৰাইভ কৰি পেলাই ইয়াত দেখুওৱা গৈছে এই গোটেই আৰ্টিকলটোত। অ'কে, ডিৰেগুলেশ্যন এণ্ড বিজনেছ ক্লাইমেট, সেইটোখিনি অলৰেডি আমি কৈ থকা গৈছে যে কেনেকে ডিৰেগুলেশ্যনটো আমাক বিজনেছ ক্লাইমেটৰ কাৰণে ভাল হ'ব। অ'কে, চ' গতিকে মনিটৰী পলিচিৰ কথা কৈছে, যে ফিস্কেল পলিচিত কি কি বস্তু আছিলে আমি অলৰেডি দেখুৱালো। আকৌ ফিস্কেল পলিচিটো এইটো মনত ৰাখিব যে ফিস্কেল পলিচি ইজ সেট বাই দ্য গভৰ্ণমেণ্ট আৰু মনিটৰী পলিচিটো ইজ সেট বাই RBI, হয়নে নহয়? চ' গতিকে এতিয়া RBI যিটো মনিটৰী পলিচি সেট কৰিছে, চ' তাত কি কি বস্তু আমি দেখিছো, যে এই মিচিং পিচ ইন দ্য গ্ৰোথ পাজল। অ'কে, চ' গতিকে ইণ্টাৰেষ্ট ৰেট কাট, এ ডিলেড মুভ। চ' গতিকে ইণ্টাৰেষ্ট ৰেটটো এতিয়া কাট কৰিছো, কিন্তু বহুত ডিলে হৈ গ'ল, আগতে কাট কৰিব লাগিছিল। কাৰণ কি ৰেপো ৰেটটো কাট কৰিলে কি হ'ব, ৰেপো ৰেটটো যদি কমাই দিওঁ তেতিয়াহ'লে কি হ'ব, ৰেপো ৰেট কমালে মাৰ্কেটত যিটো ধৰি লওক মনি চাপ্লাই আছে, মনি চাপ্লাই সেইটো কি হ'ব, বাঢ়িব। চ' গতিকে মনি যিটো চাপ্লাই আছে সেইটো বাঢ়িব। চ' গতিকে মনি চাপ্লাই উইল ইনক্ৰিজ। আৰু ৰেপো ৰেটটো যে এতিয়া ডিলে কৰিছে তাৰ এটা ৰিজনো আছে, তাৰ কাৰণটো হৈছে ইনফ্লেশ্যন। কাৰণ কি যদি খুব বেছি ৰেপো ৰেটটো কাটি দিয়ে, কাট কৰে, তেতিয়াহ'লে মনি চাপ্লাইটো মাৰ্কেটত খুব বেছি হৈ যাব, আৰু অন দ্যাট পাৰ্টিকুলাৰ মোমেন্ট কি হ'ব, ইনফ্লেশ্যনো হ'ব পাৰে। চ' গতিকে আমি এতিয়া ইনফ্লেশ্যনটো কন্ট্ৰল কৰিলো, এতিয়া লাহেকে ৰেপো ৰেটটো কি কৈছে, কাট কৰিছে। কিন্তু ইয়াত কৈছে যে সেইটো এটা ডিলেড মুভ হৈছে, এইটো আগতে আমি কি কৰিব লাগিছিলে, কাট কৰিব লাগিছিলে, যাতে মোৰ এণ্ড মোৰ মানি চাপ্লাই হয়, আৰু ইয়াত কি হৈছে ডিমাণ্ডটো ৰেজ কৰিব পাৰে। চ' সেইখিনি কথা আমি ইয়াত প্ৰভাইড কৰিছে। নমিনেল জিডিপি গ্ৰোথ exceeding real GDP growth suggests that inflationary consensus are manageable, ঠিক আছে। চ' গতিকে ইনফ্লেশ্যনৰ কথা কৈছে, যিটো আমি অলৰেডি কথাটো কৈছো, ঠিক আছে। চ' গতিকে লিকুইডিটি কনষ্ট্ৰেইনছ ইন NBFC, চ' গতিকে যিখিনি নন বেংকিং ফাইনেন্সিয়েল কোম্পানীজ আছে তাত কিছুমান লিকুইডিটি শৰ্টেজ আছে। লিকুইডিটি মানে সেইটোৱে যে ৰেপো ৰেটটো আগতে কম কৰা নাছিলে নহয়, চ' গতিকে ৰেপো ৰেটটো কাট নকৰিলে মানি চাপ্লাইটো মাৰ্কেটত কমি যাব, আৰু মনি চাপ্লাইটো কমিলে কি হ'ব, লিকুইডিটি শৰ্টেজ হ'ব। চ' গতিকে সেইখিনি বস্তু কানেক্ট কৰি পেলাই আপুনি বস্তুখিনি বনাইছে। চ' গতিকে ইয়াত আমি জাষ্ট অভাৰভিউ এটা দিছো, যেতিয়া আমাৰ ইকনমিক্সৰ পিয়ৰ ক্লাছেছ খিনি হ'ব, চ' তাত আমি ভালকে বুজাম যে মানি চাপ্লাইটো কেনেকে RBI কন্ট্ৰল কৰে বাই এপ্লাইং দিছ মনিটৰী পলিচি, ঠিক আছে। চ' গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয়, আৰু সেইখিনি আমি NCERT পৰা বেছ কৰি পেলাই কেনেকে কাৰেণ্ট এফেয়াৰ্ছৰ লগত লিংক কৰি পেলাই আমি দেখুৱাম, যেনেকে ইয়াত আপুনি দেখিছে অলপ লিংক হৈছে। চ' আৰু অলপ ভালকে আমি ডিটেইলত দেখুৱাম, ঠিক আছে। চ' গতিকে নেক্সট যদি আমি চাওঁ, চ' আপোনালোকে দেখিব যে কনক্লুজনৰ আমি লিখিব পাৰি যে ষ্টেপ ফৰৱাৰ্ড বাট মোৰ নিডেড, ঠিক আছে। চ' গতিকে আমি কি কৰিব লাগে, যে এইটো বাজেটখনে এটা ধুনীয়া বস্তু দেখুৱাইছে, কিন্তু আমি আৰু অলপ চিনক্ৰনাইজ ৱেট আমি কি কৰিব লাগিব, মনিটৰী পলিচি এজ ৱেল এজ ফিস্কেল পলিচিটোক লৈ যাব লাগিব, তেতিয়াহে ইণ্ডিয়া কেন এচিভ 8% গ্ৰোথ। যিটো আমাৰ কি হ'ব লাগিব, আমাৰ ফাইনেল যিটো থট আছে যে উই হেভ টু মেক ইণ্ডিয়া এ ডেভেলপ কাণ্ট্ৰি বাই 2047। চ' তাৰ কাৰণে আমাৰ কি ক'লে ইকনমিক চাৰ্ভে যে 8% গ্ৰোথ লাগিব ফৰ এ ডেকেড, যিটো মানে বহুত দিগদাৰ হ'ব। কাৰণ কি এই বছৰ আমি কি বুলি ভাবিছো যে 6.4% গ্ৰোথ হ'ব, হয় নে নহয়, 6.3 to 6.8%। চ' তাক আমি 8% লৈ কনভাৰ্ট কৰিব লাগিব, সেইটো মানে 10 বছৰৰ কাৰণে তেনেকুৱা হ'ব লাগিব। অ'কে, চ' লেটছ মুভ টু দ্য নেক্সট আৰ্টিকল, দ্য টেকটাইল এপিল অফ দ্য ছোলা ব্ৰঞ্জ। অ'কে, ছোলা ব্ৰঞ্জ যিখিনি ধৰি লওক ইমেজেছ আছে, স্কাল্পচাৰ আছে, সেইখিনিৰ ওপৰত কি কৈছে, এইটো এটা আৰ্টিকল আহিছে, দ্য টেকটাইল এপিল অফ দ্য ছোলা ব্ৰঞ্জ, a journey through art heritage and identity। এইটো GS পেপাৰ 1 পৰা খুব ধৰণৰ ধৰি লওক ইম্পৰ্টেণ্ট হ'ব। আমি গম পাইছো যে যিটো ধৰি লওক নটৰাজৰ ছোলা মূৰ্তি আছে, ছোলা সময়ত বনাইছিলে, চ' গতিকে নটৰাজৰ শিৱা যিটো মূৰ্তি আছে সেইটো খুব মানে ইম্পৰ্টেণ্ট হয়। চ' তাৰ ওপৰত ইয়াত বস্তুবোৰ বনাইছে, যে চিগনিফিকেন্স অফ ছোলা ব্ৰঞ্জ। চ' ছোলা ব্ৰঞ্জৰ ওপৰত কি কি চিগনিফিকেন্স আছে, যে লষ্ট ৱেক্স ব্ৰঞ্জ কাষ্টিং যিটো আছে সেইটো মেথডত কয়, পাৰ্টিচিপেন্টছ ইন দ্য ৰিলিজিয়াছ ৰিচুৱেলছ, পাব্লিক ফেষ্টিভেলছ, শিৱা নটৰাজা, বিষ্ণু পাৰ্বতী এণ্ড মুৰুগান। চ' গতিকে ইয়াত মেইনলি ইম্পৰ্টেণ্ট আটাইতকে যে যিটো ছোলা যিটো বা শিৱা যিটো নটৰাজা শিৱা যিটো মূৰ্তি আছে, হয় নে নহয়, ত' তাত গোটেই হিন্দু ফিলচফিটো আমি তাৰপৰা এক্সপ্লেইন কৰিব পাৰোঁ, যিটো বেদান্ত ফিলচফি আছে। অ'কে, চ' মেটেৰিয়েল চৰ্চিঙৰ কথা আছে, যে সেই যিটো ছোলা যে মেটেৰিয়েলটো বনালো, যিটো ধৰি লওক নটৰাজা শিৱা যিটো ব্ৰঞ্জ মূৰ্তি বনালো, কেলে, কাৰণ কি কপাৰ এভেইলেবিলিটি আছিলে, আৰু জেৱেলছ used for these deities were procured through extensive trade and Chola empire's engagement with Sri Lanka। So গতিকে আমি গম পাইছো যে ইয়াত যিখিনি মেটেৰিয়েল আমি ইউজ কৰিছো ন, সেই ইউজটো কেনেকে পসিবল হৈছিলে, বিকজ দিছ Chola empire has maintained a good, কাৰণ কি চোলা খিনি এইখিনিলে আছিলে, চ' গতিকে এইখিনি শ্ৰীলংকা আছে, আৰু এইখিনি সাউথ ইষ্ট এছিয়া খিনি আছে। চ' গতিকে তেওঁলোকে সাউথ ইষ্ট এছিয়া আৰু শ্ৰীলংকাৰ লগত যিটো ট্ৰেড মানে ট্ৰেড যিটো ধৰি লওক মেইনটেইন কৰিছিলে,
ট্ৰেড এণ্ড ধৰি লওক কমাৰ্চ ৰিলেশ্যন, তাৰ কাৰণে কি হৈছিলে যে কিছুমান ক্ৰিটিকেল মিনাৰেল তেওঁলোকে পাইছিলে আৰু সেইখিনি ইউজ কৰি পেলাই তেওঁলোকে কি বনাইছিলে এই জুৱেলছ খিনি বনাইছিলে ঠিক আছে সো গতিকে কপাৰ যিটো বনাইছিলে সো গতিকে চোলা এম্পায়াৰ যিটো এংগেজমেন্ট উইথ দ্য শ্ৰীলংকা may have been influenced by the need for these resources ঠিক আছে সো তাৰপিছত আৰু কি কৈছে ফিমেল পেট্ৰন সো women played a vital role in commissioning these bronzes as lesser known aspect of the Chola society এটো খুব ইম্পৰ্টেন্ট হয় যে তেওঁলোকে কি কৈছিলে যে ওমেনৰ পাৰ্টিসিপেশনটো আছিলে ইন এ মেকিং অফ দিস ইমেজেস বা এই যেটো ব্রোঞ্জ ধৰক প্ৰিপাৰেচন আছে তাত ওমেনৰ কন্ট্ৰিবিউশনটো আছিলে সো গতিকে চোলা সোসাইটি খনত যেটো ধৰক এটা মানে ইকুৱেলিটি আছিলে ইগালিটেৰিয়ানিজম আছিলে তাক এটা কি কয় মানে তাক শো কৰে সো গতিকে এটো আমি দুটা এসপেক্টত লিখিব পাৰো মেইনছত এটাটো হৈ গলগে এক্সাম্পল আমি লিখিব পাৰো ইন দা এথিক্স পেপাৰ হয়নে নহয় আৰু এটা আমি কিহত লিখিব পাৰো এছে লিখিব পাৰো আৰু কিহত লিখিব পাৰো এটো আমি জিএস পেপাৰ লিখিব পাৰো ইন জিএস পেপাৰ 1 যেটো আমাৰ সোসাইটি পাৰ্ট আছিলে হয়নে নহয় সো এইখিনি খুব ইম্পৰ্টেন্ট হয় ঠিক তেনেকে আমি জিএস পেপাৰ 2 যেটো ধৰক আমাৰ ফৰেন এফেয়াৰ্স আছে তাত আমি ইন্ট্ৰোডাকশন বা কেতিয়াবা কনক্লুজন বা এক্সাম্পল হিচাপে লিখিব পাৰো যে কিহৰ কাৰণে আমি ধৰক গ্লোবাল কোলাবোৰেচনটো আমাক দৰকাৰ হয় আৰু হেতুৱে কেনেকে হিস্টৰিকেলি আমাক সহায় কৰি আহিছে ঠিক আছে সো গতিকে ৰিচুৱেলছ এণ্ড ডিভোটেশনৰ কথাও ইয়াত আমি প্ৰভাইড কৰিছে ওকে ইটস এ ভেৰি ইন্টাৰেষ্টিং আৰ্টিকল সো গতিকে এই তামিল শাইভাত পাৰ্সপেক্টিভ যিখিনি কথা আছে দা হাৰ্ট স্টিৰিং পোয়েট্ৰি অফ দা ডিভোশন ঠিক আছে সো গতিকে ইয়াৰ কথা আমি কলো যে এইখিনি বস্তু আপোনালোকে লিখিব পাৰিব ওকে সো গতিকে ইম্পৰ্টেন্স অফ কালচাৰেল ট্ৰান্সমিশন সো গতিকে কালচাৰেল ট্ৰান্সমিশনৰ কিহৰ কাৰণে ইম্পৰ্টেন্স আছে তাৰ ওপৰত কথা কলো এক্সপ্লোৰিং চোলা নাইডু স্পেশালি দা এই গোটেইখিনি কথা আমি কলো ঠিক আছে গংগাই কৰ্ণত সোনাপুৰম যেটো ৰাজা ৰাজেন্দ্ৰই বনাইছিলে যে কমেমৰেট হিজ কনকুৱেষ্ট হয় ন সো গতিকে তেওঁ গংগা যেটো ভেলি আছিলে হেতুকো কি কৈছিলে ক্যাপচাৰ কৰিছিলে আৰু তাৰ কমেমৰেচনত গংগা কন্ডা চোলাপুৰমটো বনাইছিলে ওকে কনক্লুজন আমি দিছো যে এন্ডুৰিং লিগেসি অফ চোলাপুৰম ঠিক আছে সো গতিকে চোলাপুৰমছৰ যেটো লিগেসি আছে আজিৰ দিনতো হেতু বস্তু আমি কি কৈছো প্ৰভাইড কৰিছো যে কি টেকৱেজ আমি দিছো যে কি আমি শিকিবলৈ পাইছো তাৰপা হয়নে নহয় সো গতিকে এইখিনি বস্তু আপোনালোকে লিখিব পাৰে সো গতিকে লেটস মুভ টু দা নেক্সট আৰ্টিকল ইয়াত আছে যে এন ইনক্ৰিমেন্টাল এপ্ৰোচ ওকে ভেৰি গুড যে পাথ টু মেকিং এগ্ৰিকালচাৰ মোৰ ৰিজিলিয়েন্ট এণ্ড কম্পিটিটিভ ৰিকুৱায়াৰ্স বোল্ড ৰিফৰ্মছ ইন ৰেশনালাইজেশন of subsidy infrastructure development and market linkages so গতিকে ইয়াত কি কলে যে খুব ধুনিয়া কথা কলে যে আমাৰ যদি এগ্ৰিকালচাৰটো এতিয়া আমি কি কৰিব লাগে ইয়াত কৈছে যে এগ্ৰিকালচাৰটো আমি ৰিজিলিয়েন্ট বনাব লাগে আৰু কি বনাব লাগে কম্পিটিটিভ বনাব লাগে সো গতিকে আমি দুটা বস্তু পালো যে এগ্ৰিকালচাৰ এতিয়া কি ফেস কৰি আছে চ্যালেঞ্জেস এক নম্বৰটো হৈছে যে এগ্ৰিকালচাৰটো আমি ৰিজিলিয়েন্ট বনাব লাগিব কেলে কাৰণ কি আমাৰ এটা ক্লাইমেট চেঞ্জৰ এটা ইম্প্যাক্ট আহিছে সো গতিকে ক্লাইমেট চেঞ্জৰ কাৰণে কি ফেনোমেনা হয় এক্সট্ৰিম ওয়েদাৰ ইভেন্ট হয় কোনো গম নাপায় হয়নে নহয় এক নম্বৰ হেতু দুই নম্বৰ হৈছে যে গ্লোবালি যেটো ধৰক এটা সাপ্লাই চেইনৰ যেটো ডিসৰাপশন আহিছে because of the coming of new regimes in the different parts of the globe for example Trump 2.0 so গতিকে তাৰ কাৰণে কি হৈছে যে প্ৰটেকচনিজম সো গতিকে এতিয়া হেকানে এগ্ৰিকালচাৰটো আমি কি বনাব লাগিব ৰিজিলিয়েন্ট বনাব যাতে তেনেকুৱা ধৰণৰ সাপ্লাই চেইন যদি ডিসৰাপশনো হয় তেতিয়াও আমাৰ চলি থাকিব এটা আছে যে কম্পিটিটিভনেস তেতিয়াহে আমি এক্সপোৰ্ট কৰিব পাৰিম হয়নে নহয় কাৰণ কি ইয়াৰ আগবা আমি কি দেখিছিলো যে ইকোনমিক সাৰ্ভে এটো কৈছিলে বা আমাৰ বাজেটত এটো কৈছে যে এটা পিলাৰ অফ দা বাজেট কি আছিলে আমি ইয়াৰ আগবা কৈছিল ন যে পিলাৰ অফ দা বাজেট কি আছিলে এইম হয়নে নহয় সো এগ্ৰিকালচাৰ আছিলে ইনভেষ্টমেন্ট আছিলে আৰু কি আছিলে এমএসএমই আছিলে আৰু কি আছিলে এক্সপোৰ্ট আছিলে সো এক্সপোৰ্টৰ কাৰণে আমি কি কৰিব লাগিব কম্পিটিটিভ কৰিব লাগিব হয়নে নহয় সো গতিকে এটো কি আছিলে যে এইখিনি কৰিব এইখিনি হৈছে চ্যালেঞ্জেস আৰু এই চ্যালেঞ্জেস খিনি নাইকিয়া কৰিব কাৰণে আমাক কি দিছে তিনটা ধুনিয়া ওয়ে ফৰৱাৰ্ড দিলে এক নম্বৰটো কি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ আমি জোৰ দিব লাগিব সো এগ্ৰি মডাৰ্নাইজেশনৰ কথা ক'লে সেকেন্ডটো কি ক'লে যে যেটো সাবসিডি আছে হেতু ৰেশনালাইজ কৰিবলৈ ক'লে যে এক্সেসিভ সাবসিডি আমি দিও ফৰ এক্সাম্পল ইউৰিয়া এই ইউৰিয়া যদি বেছিকে সাবসিডি দিও কেদিমনা আগাৰ আমি দেখিছো যে কেনেকে হেতু সয়েল ড্যামেজ কৰে কেনেকে আমাৰ হেলথ ইস্যু কাৰণে দিগদাৰ কেনেকে ইকোলজি এণ্ড এনভায়ৰনমেন্টৰ কাৰণে দিগদাৰ সো গতিকে ৰেশনালাইজেশন অফ কি সাবসিডি সো গতিকে 3 নম্বৰ পইণ্টটো কি আহিলে ওয়ে ফৰৱাৰ্ড আমি কি লিখিম যে মার্কেট লিংকেজেস তো আমি কি কৰিব আৰু অলপ রোবাস্ট কৰিব লাগিব সো গতিকে রোবাস্টিং আৱাৰ মার্কেট লিংকেজেস তাৰ কাৰণে আমাৰ এটা স্কিম আছে হয়নে না কি বুলি লিখিম আমি স্কিমটো নাম ই নাম স্কিম সো গতিকে ইলেক্ট্ৰনিক নেশনাল এগ্ৰিকালচাৰ মাৰ্কেট সো গতিকে এনেকে যদি আমি লিখি দিও সো গতিকে এই অকমান কনতে সো নিউজ পেপাৰখন কিমান ইম্পৰ্টেন্ট আপুনি সব সো ইয়াতে দেখোন মেইনছৰ গতিকে কোৱেশ্চনটো সোমাই আছে যে what are the major challenges faced by agriculture and how it can be sort out সো গতিকে তাৰ বস্তুটো আমি ইয়াৰ পৰাই লিখি দিব পাৰো যদি আমি আইডিয়াটো পুট কৰো ওকে সো গতিকে নেক্সট যদি আমি চাও তাৰ ওপৰতে গোটেই আৰ্টিকলটো আছে সো গতিকে বাজেট এলোকেশন নাম্বাৰস ভাৰ্সেস ইনফ্লেশন এইখিনি কথা গলে সো টোটাল এলোকেশন ফৰ এগ্ৰিকালচাৰ ফাৰ্মাৰ্স ওয়েলফেয়াৰ 1.4 lakh crore making
only 4% increase. So এটো আমি গম পাইছো যে farmers welfare আমাৰ এবাৰ কিমান increase কৰিছে 4% increase কৰিছে by allotting 1.49 লাখ crore. So গতিকে 1.49 লাখ কোটি কি হৈছে যে এগ্ৰিকালচাৰ ফাৰ্মাৰ্স ওয়েলফেয়াৰ আৰু এলাইড সেক্টৰত আমি দিছো ঠিক আছে so given an expected inflation of 4 to 5% the real value of allocation may be declined. So গতিকে আমাক এটো কৈছে যে 4% যে বহাইছো সেইটো দেখোন ইনফ্লেশনটো নাইকিয়া হৈ যাব হয় না সো গতিকে ইনফ্লেশনত কি কৰিব হেতু নিউট্ৰেলাইজ কৰি দিব সো গতিকে একচুয়ালি আমাক হেতু বহুৱা যেন নালাগিব ঠিক আছে সো গতিকে বিগেষ্ট এগ্ৰিকালচাৰ স্কিম যদি আমি চাও যে পিএম কিষাণ যোজনা যেটো পা কি কৰিব যে কিষাণ সকলক 6000 টকা মানে কি দিব ইয়াৰলি এলোকেট কৰিব হয় না সো গতিকে কি হ'ব তাৰ পা ক্যাপিটেল তেওঁলোকে পাব তেওঁলোকৰ ইনকাম ভাল হ'ব আৰু তেওঁলোকে হেতু কোড ইউজ কৰিব পাৰিব যে ক্যাপিটেল ইনভেষ্টমেন্টত তেওঁলোকে ইউজ কৰিব পাৰিব ভাল ধৰিলক ইনস্ট্ৰুমেন্ট কিনিব তেওঁলোকে হয় না সো গতিকে মডাৰ্ন টেকনলজি এডপ্ট কৰিব ভাল ফাৰ্টিলাইজাৰ ইউজ কৰিব হয় না অৰ্গেনিক ফাৰ্টিলাইজাৰলে মুভ কৰিব সো গতিকে হেতু খুব ইম্পৰ্টেন্ট হয় আখিনি এটো কথা কৈছে যে যেটো মূল স্কিম আছিল তাৰ ৰিমেইন স্ট্যাগনেন্ট অফ 60000 crore সো গতিকে এই মূল স্কিমটোতে কি কৰা নাই ইমপ্ৰুভ কৰা নাই বা বাজেটাৰী এলোকেশনটো বঢ়োৱা নাই okay so the employment crisis of কথা কলে agriculture share in GDP has steadily declined from 17.7% so গতিকে আমাৰ agriculture যেটো ধৰক GDP contribution আছিল 17.7% আছিল was workforce has increased from the 42 to 46% so গতিকে যেটো workforce আছিল so workforce ৰ সংখ্যাটো বাঢ়ি গৈ আছে কিন্তু তাৰ যেটো কন্ট্ৰিবিউশন আছিল হেতু কমি গৈ আছে so গতিকে ইয়াপা আমি কি ইনসাইট টু লালে যে workforce খিনি এনেকুৱা এটা জায়গাত সোমাই আছে যিখিনি জায়গা পায় আউটপুটটো বহুত কম হনে ন সো গতিকে আমি এনেকুৱা এটা জায়গাত আমি নিজকে ইনভলভ ৰাখিব লাগে যোপা কি আছে বেছিকে ইনকাম ওলাই কিন্তু ইন্ডিয়া হেতু বস্তু উল্টা হৈ আছে সো 46% মানুহ কোত জড়িত হৈ আছে এগ্ৰিকালচাৰ কিন্তু এগ্ৰিকালচাৰে কন্ট্ৰিবিউশন কিমান দিছে 17.7% যেটো বস্তু কি হৈছে বহুত ডিক্লাইন হৈছে হনে ন সো গতিকে আমি কি কৰিব লাগিব এগ্ৰিকালচাৰটো মডাৰ্নাইজ কৰি প্লে ইয়া যিমানখিনি এক্সেসিভ ওয়ার্কফোর্স কমাই আছে যেটো আমি কওঁ disguised unemployment কেতুক আমি লৈ আহিব লাগিব যে আমি সার্ভিস আৰু ম্যানুফ্যাকচারিং বা ইন্ডাস্ট্রিয়াল সেক্টর হনে ন সো হেতু আমাৰ এইম টু হৈছে সো 55% অফ এগ্ৰিকালচাৰ এমপ্লয়মেন্ট কম্প্ৰাইজেস ফার্ম লেবাৰস সো এটো খুব ইম্পৰ্টেন্ট হয় যে ফার্ম সেক্টর যিখিনি লেবাৰ আছে ন এইবো এনসিআরটি পা আপুনি গম পাব যে ফার্ম লেবাৰটো কি হয় সো ইন্ডিয়া ধৰিলো এটা এগ্ৰিকালচাৰৰ পা আউটকাম বহুত কম কিন্তু যিখিনি মানুহ ল্যান্ডলেস মানুহ হয় তেওঁলোকে আকৌ এগ্ৰিকালচাৰ কি কৈছে এজ এ লেবাৰ কাম কৰিছে সো এগ্ৰিকালচাৰ নিজৰে আউটপুট কম তাত যিখিনি মানুহে লেবাৰ খাটিছে তেওঁলোকে ইনকামটো আৰু কম হ'ব হনে নহয় কিন্তু হেতু এটাকে ডাঙৰ প্ৰবলেম আৰু ইয়াৰ লগতে কি জড়িত হৈছে পভাৰ্টি সো গতিকে 55% অফ দা ওয়ার্কফোর্স যদি ফার্ম লেবাৰ হয় সো গতিকে যেটো মানে ফার্ম সেক্টৰৰ ইনকামে নাই তাত আকৌ লেবাৰ কৰিছে তেওঁ সো গতিকে এতিয়া ধৰক আমাৰ যেবা মানে কথাটো কৈছো যে টিসিএস বা তেনেকুৱা ডাঙৰ কোম্পানী ইয়াত যদি কোনবা এজন মানুহে এমপ্লয়মেন্ট পাইছে সো গতিকে তেওঁ কি হ'ব টিসিএসৰ যেহেতু আউটকামটো খুব বেছি তেওঁলোকৰ ইনকামটো খুব বেছি সো গতিকে যিখিনি মানুহে ইয়াত লেবাৰ খাটিব তেওঁলোকৰ কি হ'ব তেওঁলোকৰ ইনকামটো বেছি হ'ব কিন্তু কি হৈছে যে এগ্ৰিকালচাৰ নিজৰে কি নাই মানে আউটপুট নাই তেওঁলোকৰ নিজৰে ইনকাম নাই সো গতিকে ইয়াত যিখিনি মানুহে লেবাৰ খাটিছে সো গতিকে এই লেবাৰটো কি হ'ব বা এই লেবাৰজনৰ যেটো মাহিলি ইনকাম হ'ব হেতু বহুত কম হ'ব and that lead to what poverty আৰু poverty লগত বাকি গোটেই চেইনডাল আপুনি বনাই দিও সো গতিকে এটো আমাৰ কি হয় ইকোনমি স্ট্ৰাকচাৰাল প্ৰবলেম হয় সো এটো নাইকিয়া কৰিব লাগিব ঠিক আছে সো গতিকে তাৰ কাৰণে আমি কি কৰিম স্কিল ডেভেলপমেন্ট কৰিম এগ্ৰি মডাৰ্নাইজেশন কৰিম সো পিএলআই স্কিমটো থৈ দি আমি কি কৰিম যে যেটো মানে ম্যানুফ্যাকচারিং আছে ইন্ডাস্ট্রি আছে এখিনি আমি গ্রো কৰাম মানে টুৰিজমটো ডেভেলপ কৰাম যাতে ইয়াৰ পা ওয়ার্কফোর্সটো সার্ভিস সেক্টৰত যাব পাৰে লোকেলাইজ মানে ধৰিলক কি হ'ব পাৰে মানে লোকেল যেটো ইকোনমি আছে রুরাল ইকোনমি হেতু আমি ইমপ্ৰুভ কৰিম থ্ৰু কেনেকে এমএসএমই সো অল দিস থিংস ক্যান বি ৰিলেটেড দিছ না এমএসএমই কথা কৈছে যে ডিৰেগুলেশন কৰিব লাগিব আমি কাৰণ কি হ'ব নহয় কেতিয়া এমএসএমই কি হ'ব নহয় যদি খুব বেছি ৰেগুলেশন থাকে যে এমএসএমই গ্রো হ'ব নহয় সো অল দিস থিংস ক্যান বি very important for our economical perspective so research and development আমি খৰচ কৰিব লাগিব so high value crops the need for a structural shift so আমি কি কৰিব লাগিব যে high value crops ওপৰত জোৰ দিব লাগিব অকল আমি ধৰক যিখিনি ধৰক আমাৰ সাবস্টেনশিয়াল ৰিকোয়াৰমেন্ট আছে আমি খাই বৈ জিয়া থাকিবৰ কাৰণে ৰাইস লাগে পালসেস লাগে কিন্তু আমাক কি লাগে হাই ভ্যালু যিখিনি সিড আছে যেনে ধৰক কাজু খেতি কৰিলো বা স্ট্ৰবেৰী খেতি কৰিলো এই বুজিব ধৰক ভালা হৰ্টিকালচাৰ কৰিলো এইখিনি যিখিনি আছে ন যিখিনি হাই ভ্যালু ক্ৰপস আছে বা আমি মাশৰুম কৰিলো সো এইখিনি বস্তু যদি আমি কৰো তেতিয়াহলে কি হ'ব যে আমাৰ যিখিনি ফাৰ্মাৰ আছে ন তেওঁলোকৰ ইনকামটো যেহেতু লো ফাৰ্মিং ধৰক তেওঁলোকৰ আছে সো হেতু বাঢ়ি যাব বুজি পাইছে না সো হেতু খুব ইম্পৰ্টেন্ট এটা পার্সপেক্টিভ হল আৰু এমএসএমই যেটো সাপোর্ট আছে ন হেতু ডিস্টর্ট কৰি দিছে কাৰণ কি গোটেই এমএসএমই সাপোর্টটো দিয়াৰ কাৰণে কি হৈছে অকল ৰাইস আৰু হুইটৰ ফালে এতিয়া কি হৈছে ফাৰ্মাৰ্স খিনি গৈছে কাৰণ কি তাত এটা কি আছে সৰকাৰি ধৰক এটা ৰিস্ক মানে প্ৰটেকচন এটা আছে সো হেতু আমি কি কৰিব লাগিব অকল ভাল কৰিব লাগিব
পোস্ট হাৰ্ভেস্টিং লছ সো গতিকে এগ্ৰি সেক্টৰত কি গিটা ধৰক চ্যালেঞ্জেস আছে ইয়াত প্ৰভাইড কৰি দিয়া আছে যে এমএসএমই ডিস্টৰ্ট কৰিছে আমাৰ মুভ কৰিব পৰা নাই কি হলে মুভ কৰিব পৰা নাই হাই ভ্যালু সিটছলে মুভ কৰিব পৰা নাই ঠিক তেনেকৈ পোস্ট হাৰ্ভেস্টিং লসেস আছে তো ইয়াৰ কাৰণে আমি কি কৈছো যে আমাৰ যিটো কিষাণ ক্ৰেডিট কাৰ্ড আছে তাৰ কাৰণে আমি দেখিছো যে পোস্ট হাৰ্ভেস্টিংটো আমি হেতু কি কৈছো মানে এক্সটেন্ড কৰিছো ঠিক তেনেকৈ নেশনাল এগ্ৰিকালচাৰ মাৰ্কেট যিটো অল অফ দে আগত আমি কলোৱে মেনশন কৰিলে হয় না ই নাম সো গতিকে মাৰ্কেট ৰিফৰ্ম আমি কৰিব লাগিব আৰু ৰোল অফ ডিজিটেল মাৰ্কেট সো গতিকে ডিজিটেল প্লেটফৰ্ম খিনি আমি লগাব লাগিব যাতে আমাৰ মাৰ্কেট খিনি আৰু অলপ ট্ৰান্সপাৰেন্ট হয় মানুহখিনি এৱেৰ হয় হয়নে নহয় সো গতিকে সাবসিডি হেভি এপ্ৰোচ ভাৰ্সেস ইনভেষ্টমেন্ট ড্ৰিভেন এপ্ৰোচ সো গতিকে আমি কি কৰিব লাগিব খুব বেছি সাবসিডি দিয়া থৈদি ঠাইত আমি ইনভেষ্টমেন্ট ড্ৰিভেন গ্ৰোথটো আমি লব লাগিব বুজি পাইছে সো গতিকে ইয়াৰ কাৰণে আমি কি কৈছো যে ফাৰ্মাৰ্স প্ৰডিউচাৰ্স অৰ্গানাইজেচন সো গতিকে এইটো বস্তু আমি আনিছো আৰু তাৰ কাৰণে ইজ অফ ডুইং বিজনেস আনিছো তাৰ কাৰণে আমি কি কৈছো ইয়াৰ কাৰণে আমি স্বামিত্ৰ যিটো স্কিম আছে হেতু কথা আপুনি লিখি দিব পাৰে হয়নে নহয় তাৰ ওপৰত আমি কি কৈছো ল্যান্ড সাৰ্ভে কৈছো সো গতিকে তেতিয়া কি হ'ব ফাৰ্মাৰ্স প্ৰডিউচাৰ্স অৰ্গানাইজেচন খিনি আহিব আৰু কি ৰিফৰ্মস আৰ মিসিং সো গতিকে ফাৰ্টিলাইজাৰ ক্ৰপ ইন্সুৰেন্সৰ কথা প্ৰাইভেট সেক্টৰ পাৰ্টিসিপেশন R&D বুষ্ট যেটো খুব ইম্পৰ্টেন্ট হয় হয়নে নহয় সো গতিকে এইখিনি বস্তু কি আছে মিসিং আছে কনক্লুজনটো কৈছে যে ইনক্ৰিমেন্টেল প্ৰগ্ৰেছ আমাক লাগিব বাট নট ট্ৰান্সফৰ্মেটিভ সো গতিকে কনক্লুজনটো হেতু কৈছে আৰু কি বস্তুত আমি জোৰ দিব লাগিব সেইখিনি আমি ইয়াত প্ৰভাইড কৰা কৈছে সো গতিকে এইখিনি আৰ্টিকল বহুত ইম্পৰ্টেন্ট হয় জিএস পেপাৰ 3 পাৰ্সপেক্টিভৰ পৰা সো গতিকে লেটস মুভ ahead preempting Trump 2.0 সো গতিকে ইয়াৰ ওপৰত আমি চাইছো যে কি বস্তু আহিছে তো এটো ফৰেন এফেয়াৰ্সৰ লগত ৰিলেটেড ইউনিয়ন বাজেট এন্ড ইন্ডিয়ান এক্সপোৰ্ট ব্ৰাঞ্চিং ফৰ Trump 2.0 ট্ৰেড পলিসি সো গতিকে ইন্ট্ৰোডাকশন আমি লিখিছো যে the budget union budget plays strong emphasis on making Indian export more competitive সো গতিকে আমি গম পাইছো যে আমাৰ এক্সপোৰ্টটো এটা পিলাৰ হয় না এটো এবাৰ যিখন ধৰক ইউনিয়ন বাজেট আছে তাত এক্সপোৰ্ট ইজ ওয়ান অফ দা পিলাৰ সো গতিকে ইন্ডিয়া যিটো ধৰক এক্সপোৰ্ট আছে হেতু মোৰ কম্পিটিটিভ কৰিব কাৰণে জোৰ দিবলৈ কৈছে সো গতিকে যাতে কি হ'ব পায় যে এন্টিসিপেশন অফ দা পটেনশিয়াল ইউএস ট্যাৰিফস আন্ডাৰ 2.0 সো গতিকে এতিয়া যদি আমি কম্পিটিটিভ নকৰো তেতিয়া হলে কি হ'ব যে আমাৰ যিটো ট্ৰাম্পৰ ট্যাৰিফ পলিসি আছে ন তাৰ থ্ৰুদি আমি হেম্পাৰ হ'ব পায় although India has not been hit with the tariff yet the White House has already announced 25% tariffs on Canada and Mexico and 10% on Chinese starting from so গতিকে বেলেগ কান্ট্ৰিত অলৰেডি আমি দেখিছো যে ট্ৰাম্পে কি লগাইছে ট্ৰাম্প এডমিনিষ্ট্ৰেচনে ট্যাৰিফস লগাইছে সো গতিকে আমি যদি এক্সপোৰ্টটো কম্পিটিটিভ নকৰো নহয় তেতিয়ালে কাইলে আমাৰ যেটো কোৱালিটি আছে হেতুত কম আছে বুলি কবলে তাৰ ওপৰত ট্যাৰিফ লগাই দিব বুজি পাইছে সো ইয়াত দিছে ইণ্ডিয়াস 43 billion dollars trade surplus with USA is a highly probable that the tariffs will be imposed so গতিকে আমি কি হৈছে ট্ৰাম্পে প্ৰটেকশনিজম পলিসি লৈছে আৰু কি কৈছে যে মাগা যেটো ইনিশিয়েটিভ আছে যে মেক ইন আমেৰিকা গ্ৰেট এগেইন সো গতিকে আমাৰ ইন্ডিয়া আৰু যেটো ইউএস হৈছে তাত কি আছে যে ইন্ডিয়া ট্ৰেড সাপ্লাস হৈছে মানে ইন্ডিয়া পা ইউএস লৈ এক্সপোৰ্টটো বেছি হৈছে আৰু ইউএস পা ইন্ডিয়ালে ইম্পোৰ্টটো কম হৈছে সো গতিকে এটা কি হৈছে যে আমি বেছিকে এক্সপোৰ্ট কৰি আছো সো গতিকে এতিয়া ইউএসএ এটো দেখিব ন যে আমি দেখোন ডিসএডভান্টেজ ষ্টেটত আছো আমি লুকপা বেছিকে লৈ আছো সো গতিকে এতিয়া কি হ'ব যে আমালে যে মানে ইউএস লে যে যিখিনি এক্সপোৰ্ট গৈছে ইন্ডিয়া পা তেওঁলোকে কি কৰিব সেইখিনি ষ্টপ কৰি দিব কেনেকে বাই পুটিং ট্যাৰিফ যাতে ইয়াৰ পা ইন্ডিয়া পা বেছি এক্সপোৰ্ট ইয়ালে যাব নহয় কাৰণ কি এক্সপোৰ্টটো যদি কমাই দিয়ে তেতিয়ালে এই যেটো ট্ৰেড সাপ্লাস আমাৰ ফালে টিল্ট হৈ আছে ন হেতু ইউএস ফালে টিল্ট হৈ যাব সো গতিকে হেতু বিচাৰিছে ওকে সো গতিকে হেতু আমি চাবলৈ গৈ আছো যে ইয়াৰ পা ইম্প্যাক্ট কৰিব পায় কাৰণ কি হেতু ইম্পোজ কৰিব পায় হয়নে উইল বি ইম্পোজ কৈছে যে এটো বস্তু এটা প্ৰবাবিলিটি আছে হাই প্ৰবাবিলিটি আছে okay so budget seeks to lower export cost so গতিকে আমি কি কৰিব বিচাৰিছো এক্সপোৰ্ট কষ্টটো আমি কমাব বিচাৰিছো যদি এক্সপোৰ্ট কষ্টটো কমে তেতিয়ালে আমাৰ প্ৰডাক্ট বিলাক কি হ'ব মোৰ কম্পিটিটিভ হ'ব হয়নে নহয় কাৰণ কি প্ৰাইস বিলাক কমি যাব যদি আমি এক্সপোৰ্টৰ কষ্টটো কমাও তাৰপিছত কি কৈছে যে এমএসএমই সাপোৰ্ট কৰিবলৈ কৈছে কেলে কাৰণ কি এমএসএমই ইজ এ মেজৰ প্ৰডিউস মানে এক্সপোৰ্টাৰ হয় আমি যদি চাও তেলে 40% অফ आवर শু যিখিনি আমাৰ শু আছে ন সেইখিনি বেছিভাগে কি হৈছে এমএসএমই পা যায় সো গতিকে যিমানখিনি শু ইন্ডিয়া এক্সপোৰ্ট কৰে তাৰ ভিতৰ 40% শু আর shoes are being made by the MSME sector so গতিকে এইবিলাক আপুনি এক্সাম্পল লিখিব পাৰে হয়নে তাৰপিছত আৰু কি কৈছে যে rationalization of customs duty preparing India's trade for the potential market access challenges ঠিক আছে সো গতিকে আমি হেতু বস্তু বনাব পাৰো যে কেনেকে আমাৰ ধৰক এক্সপোৰ্টটো আমি কম্পিটিটিভ কৰিম ঠিক আছে সো গতিকে however there was measures through which to counteract China's aggressive Trump's aggressive trade policy ঠিক আছে সো গতিকে এখিনি এনালাইসিস আমি দিছো সো ইয়াৰ পৰা আপোনালোকৰ বহুত ইম্পৰ্টেন্ট ইনফৰমেশন বা ইনসাইট আপোনালোকে পাব সো গতিকে why India's export face risk under Trump 2.0 সো কিহৰ কাৰণে আমি ধৰক তেনেকুৱা ফিল কৰিছো হেতু আমি প্ৰভাইড কৰা গৈছে ওকে
সো নেক্সট যদি আমি চাওঁ তেতিয়া আমি দেখিম যে ইয়াত কি বাজেট মেজাৰ্স টু ষ্ট্ৰেংথেনিং এক্সপোৰ্ট সো গতিকে এক্সপোৰ্টটো কৰিবৰ কাৰণে আমি কি মেজাৰ্স লৈছো এইখিনিও আমি দেখুৱাইছো ঠিক আছে ওকে সো এমএসএমই চুক দিছো হনে ন দা বিগেষ্ট ট্ৰেড পিকচাৰ ইজ ইণ্ডিয়াজ ৰেডি ফৰ দ্য ইউএছ টাৰিফ সো গতিকে এতিয়া এনেকুৱা হৈছে নে ইণ্ডিয়া নিজকে এনেকে প্ৰিপেয়াৰ কৰিছে যে কাইলে পৰখিলে যদি আমাৰ ওপৰত ট্ৰেড টাৰিফ লগাইও দিয়ে ট্ৰাম্প 2.0 হয় তেতিয়াহলে আমি কি হৈছে নিজৰ যিটো ধৰি লওক এক্সপোৰ্ট আছে বা নিজৰ যিটো ইকনমি আছে সেইটো ৰিজিলেন্ট ৰাখিব পাৰিম হনে নহয় তাৰ কাৰণে আমি কি কৰিছো the US tariffs are almost certain বুজি পাইছে নে কেলে ইন্ডিয়া ইজ ইন এ সারপ্লাস পজিশন উইথ দ্য ট্রেড উইথ দ্য US হনে নহয় সো গতিকে আমি কি কৈছো ইন্ডিয়াজ এক্সপোর্ট মার্কেটস নিডস ডাইভার্সিফিকেশন সো এইটো খুব ইম্পর্টেন্ট হৈছে আমি নিজকে কেনেকে প্ৰিপেয়াৰ কৰিম কাৰণ কি এইটো অলমোস্ট সার্টেন বুলি কৈছে যে আজি নহয় কাইলে কি কৰিব যে ইন্ডিয়াৰ ওপৰত ট্ৰেড টাৰিফ লগাবই ট্ৰাম্পে হনে নহয় সো গতিকে আমি কি কৰিব লাগিব তেতিয়ালে আমাৰ যিটো এক্সপোর্ট আছে ন সেইটো বহুত বেছি কম্পিটিটিভ কৰিবলৈ কৈছে আৰু কি কৰিবলৈ কৈছে যে ডাইভাৰ্সিফাই সোর্স কৰিবলৈ কৈছে যে অকল আমি ইন্ডিয়াই মানে ইউএস কেন্দ্ৰিক এক্সপোর্ট নকৰো আমি কলৈ কৰিম নতুন মাৰ্কেট বিলাকলৈ কৰিম ইউৰোপলৈ কৰিম আফ্ৰিকালৈ কৰিম সাউথ ইষ্ট এছিয়ালৈ কৰিম ঠিক আছে সো গতিকে এইখিনি কাৰণে আমি কি কৰিছো সাউথ ইষ্ট এছিয়ালৈ কৰিবৰ কাৰণে এক্ট ইষ্ট পলিচি বনাইছো হনে নহয় তাৰপিছত আফ্ৰিকালৈ কৰিবৰ কাৰণে আফ্ৰিকান ইউনিয়নৰ লগত আমি কোলাবৰেচন কৰিছো হনে নহয় নাও দা আফ্ৰিকান ইউনিয়ন ইজ এ মেম্বাৰ অফ হোৱাট ব্ৰিক্স হনে নহয় ঠিক তেনেকে বা G20 সো গতিকে আফ্ৰিকান ইউনিয়ন ইজ এ মেম্বাৰ অফ হোৱাট G20 সো গতিকে এইটো কৈছো কেলে যাতে আমি তাৰ লগত কোলাবৰেট কৰিব পাৰো ঠিক তেনেকে ইউৰোপৰ লগত আমি কৰিছো ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ কাৰণে আমি ধৰি লওক কি কৈছো নেগোশিয়েট কৰি আছো সো এইখিনি বস্তু বা আমাৰ কি হ'ব যে ট্ৰেডটো আমাৰ অকল এক্সপোৰ্টটো আমাৰ ইউএস কেন্দ্ৰিক নহয় অলপ ডাইভাৰ্সিফাই হ'ব কাইলে যদি ইউএস আমাৰ ওপৰত স্যাংচন লগাইও দিয়ে তেতিয়া আমাৰ বেলেগ বেলেগ ডেস্টিনেশনও আছে মানে ঠিক আছে সো গতিকে তাৰপিছত কি কৈছে যে কষ্ট ৰিডাকশন অলৰেডি আমি কৈছো যে কম্পিটিটিভ কৰিব লাগিব হয়নে নহয় তাৰপিছত কি কৈছে এক্সপোৰ্ট ফাইনেন্সিং needs more attention ঠিক আছে সো গতিকে এক্সপোৰ্ট ওৰিয়েন্টেড আমাক কিছুমান ফাইনেন্সিং লাগিব কেলে কাৰণ কি বোলে এটা কোম্পানী আছে যিটো কোম্পানীয়ে কিবা এটা প্ৰডাক্ট বনাইছে আৰু সেই প্ৰডাক্টটো আমি কি কৈছো এক্সপোৰ্ট ওৰিয়েন্টেড বনাইছে সো তেতিয়াহলে সেই যিখিনি কোম্পানী আছে ন পটককে তাহাঁতি যাতে লোন এটা পায় সো গতিকে এইটো কম এক্সপোৰ্ট ফাইনেন্সিং হয়নে ঠিক তেনেকে আমাৰ এফিচিয়েন্টলি কি হ'ব লাগিব যিখিনি ধৰি লওক স্পেশাল ইকনমিক জোন আছিলে সো গতিকে স্পেশাল ইকনমিক জোন যিখিনি আছিলে সো সেইখিনি আমাৰ কি হ'ব লাগিব স্পেশাল ইকনমিক জোনটো আমি কি কৰিব লাগিব ইজি নহয় এসইজি ধৰি লওক আমাৰ যেটো স্পেশাল ইকনমিক জোন আছিল সো গতিকে স্পেশাল ইকনমিক জোনটো আমি কি কৰিব লাগিব আৰু অলপ ৰিফৰ্ম কৰিব লাগিব যাতে তাৰ পৰা কি কাৰণ কি এইবোৰ জায়গা পাই এক্সপোৰ্ট হ'ব হয়নে নহয় সো তাত যাতে আমাৰ এটা কোম্পানী এস্টাবলিশ হয় তাহাঁতে যাতে ভাল ক্ৰেডিট পায় সো গতিকে তাৰ ওপৰত কি কৈছে কনক্লুজন দিছে ঠিক আছে সো গতিকে এই কনক্লুজন খিনি আমি চাম কি এক্সপ্লেনেশন আছে সেইখিনি অলৰেডি আমি চাম ওকে সো গতিকে লেটস মুভ আহেড ইয়াত যদি আমি নেক্সট চাও তেতিয়াহলে দেখিম যে হিটিং দা ৰাইট নোটস ওকে সো গতিকে হিটিং দা ৰাইট নোটস ইজ আৱাৰ next ধৰি লওক আৰ্টিকল ওকে সো গতিকে ইয়াত যদি আমি চাও যে কি আছে যে দা ইউনিয়ন বাজেট ফাইনান্সিয়েল ইয়াৰ 26 strengthening India's growth amid global uncertainties সো গতিকে ইন্ডিয়া গ্ৰোথটো স্ট্ৰেংথেনিং কৰিছে যদিও আমাৰ গ্লোবাল আনসাৰ্টেনিটি এটা লুম লাৰ্জ কৰিছে ওকে সো গতিকে কি বাজেট প্ৰভিজন খিনি অলৰেডি আমি কৈছো যে কিহৰ ওপৰত বাজেট খিনিয়ে ফোকাস দিছে তাৰ সেইখিনি ওপৰতে কৈছে তাৰপিছত স্ট্ৰেংথেনিং IFSC যেটো গিফট সিটি আছে ওকে সো গতিকে ফিউচাৰ এনহান্সমেন্ট নিডেড সো গতিকে কি বস্তু ওপৰত future investment লাগিব so rationalization of foreign fund management in India okay so গতিকে হেখিনি ওপৰ rationalization লাগিব okay after আৰু কি আছে budget that lays the groundwork for the sustainable growth so গতিকে sustainable growth ৰ কাৰণে কি বস্তু আমি কৈছো হেখিনি ইয়াত প্ৰভাইড কৰা গৈছে বহুত ইম্পৰ্টেন্ট হয় এটো বস্তু তো আপোনালোকে চাই থব so next যদি আমি চাও যে on a wing and a prayer so গতিকে on a wing and a prayer so the ইয়াত আমি চাও the arithmetic underpinning the budget is if in the world where the Trump is said to disrupt the world so গতিকে ট্ৰাম্পে কি হৈছে ওটা world দিটো গ্লোবালাইজেশন আছে এটো ডিসরাপ্ট কৰিবলৈ গৈ আছে বুলি আমি এক্সপেক্ট কৰিছো ঠিক আছে সো গতিকে তাৰ ওপৰত ইন্ডিয়া কেনেকৈ প্ৰিপেয়াৰ হৈছে যে ফিস্কেল ডেফিসিট ট্ৰেকটো আমি ৰাখিছো মানে না ফিস্কেল কনসলিডেশন কৰিছো যাতে আমাৰ ৰেভিনিউটো ইনক্ৰিজ হয় এক্সপেন্ডিচাৰটো স্ট্ৰিমলাইন হয় মানে না হেতু খুব ইম্পৰ্টেন্ট হয় তাৰপিছত আমি কি কৈছো the risk one এক নম্বৰ ৰিস্কটো কিছে India's GDP growth assumptions may be optimistic okay so ইয়াত কৈছে যে real GDP growth যেটো কৈছে so বা nominal GDP growth 10.1% বুলি কৈছে এটো optimistic বুলি কৈছে that translating 6.3% real GDP growth assuming lower inflation so গতিকে আমি এটো ভাবিছো যে ইনফ্লেশনটো কম হ'ব আৰু nominal GDP টো 10.1% হ'ব আৰু real GDP growth টো 6.3% almost হ'ব ঠিক আছে তাৰপিছত মানে nominal আৰু real GDP ৰ মাজত ডিফাৰেন্সটো কি যে আমি বেস ইয়াৰ ক্যালকুলেট যদি কওঁ তেতিয়ালে এটো real GDP হ'ব আৰু যদি কারেন্ট ইয়াৰ কৰো মানে বাই কনসিডারিং ইনফ্লেশন তেতিয়ালে আমাৰ হেতু কি হ'ব nominal GDP হ'ব ঠিক আছে ওকে
তাৰপিছত ইকনমিক সাৰ্ভে ফাইনেন্সিয়েল ইয়াৰ 25 projected the real GDP growth 6.3 to 6.8%, but even achieving the lower bound is uncertain. ঠিক আছে, if GDP growth undershoots, the revenue collection will fall short, derailing the entire fiscal arithmetic. So গতিকে আমাৰ যদি কি হয়, okay, so গতিকে ইয়াত দিছে যে যদি GDP growth টো undershoot হয়, কাৰণ কি ইয়াত কৈছে যে 6.3 to 6.8, যদি growth টো কম হয় তেতিয়াহলে আমাৰ কি হ'ব, revenue টো fall হ'ব, আৰু revenue টো যদি fall হয় তেতিয়াহলে গোটেই যিটো fiscal arithmetic আছে যে ইমানখিনি revenue আহিলে ইমানখিনি আমি expenditure কৰিম, সেই গোটেই arithmetic টো কি হ'ব, derail হৈ যাব বুলি কৈছে। risk to টো কি কৈছে যে political considerations may drive spending, ঠিক আছে। so গতিকে political যিটো ধৰি লওক consideration আছে সেইখিনি পৰা কি কৈছে যে যিটো আমাৰ মানে স্পেন্ডিং আছে সেইটো ড্ৰাইভ হ'ব, 8 পে কমিশনৰ কথা কৈছে, হয় নে নহয়। তাৰপিছত কি কৈছে, কি ৰিস্ক 3, সো এক্সটাৰ্নাল আনসাৰ্টেনিটি আন্ডাৰ ট্ৰাম্প 2.0। সো গতিকে এক্সটাৰ্নাল আনসাৰ্টেনিটি আছে, অলৰেডি আমি দেখিলোৱে যে নিজে ধৰি লওক প্ৰেসিডেন্ট হোৱাৰ পিছত 10টা বা 12টা তেওঁ কিছুমান এক্সিকিউটিভ অৰ্ডাৰ ল'লে, তাৰপিছত কেইটামান খুব মানে ড্ৰাষ্টিক আছিলে যে পুট আমেৰিকা আউট অফ দিস পেৰিছ এগ্ৰিমেন্ট, পুট আমেৰিকা আউট অফ দি WHO, হয় নে নহয়। ঠিক তেনেকে মেক্সিকান বৰ্ডাৰৰ ওপৰত কি কৈছে, ইমাৰ্জেন্সি দিছে, তো ট্ৰান্সজেন্ডাৰটোক মানে তেওঁলোকে ডি ৰিকগনাইজ কৰিছে। সো গতিকে এই গোটেই কথাখিনি কি হৈছে যে Trump rule is going to be uncertain and unpredictable. Okay, so can India's fiscal target hold? Okay, so while finance minister past fiscal market marksmanship has been commendable, the financial year 26 budget rests on a fragile growth assumptions. So if real GDP growth undershoots 6.3%, revenue projection, so আগৰ কথাটো কৈছে যে গোটেই ক্যালকুলেশনটো কিহৰ ওপৰত ভিত্তি কৰি আছে যে GDP growth টো 6.3% হ'ব, যদি ইয়াতকে কম হয় তেতিয়াহলে গোটেই এৰিথমেটিকটো কি হ'ব, লোকসান হৈ যাব বা হেতু ডিৰেলমেন্ট হ'ব। সো পসিবল আউটকামৰ কথা কৈছে আৰু কনক্লুজনটো আমি প্ৰভাইড কৰা গৈছে। ওকে, সো লেটস মুভ হেড। সো মোদি এন্ড দা ভোকেল ক্লাস, সো গতিকে প্ৰাইম মিনিষ্টাৰ, অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ কথা কৈছে ইয়াত, এই আৰ্টিকলটোৰ ওপৰত ফোকাস কৰিব, ঠিক আছে। সো গতিকে ইউনিয়ন বাজেটে কৈছে যে মোদিজ মিডল ক্লাস স্ট্ৰেটেজি, পলিটিক্যাল এন্ড ইকনমিক এনালাইসিস। সো গতিকে যেটো ধৰক আমি মিডল ক্লাসৰ ওপৰত ফোকাস কৰিছো ন, লাষ্ট ইয়াৰ যিখন ধৰক এইখন ইয়াৰৰ যিটো বাজেট আছে তাত আমি কি কলো যে মিডল ক্লাসক কি কব, ট্যাক্স কনসেশন দিছে, হয় নে। সো ট্যাক্স কনসেশন দি পেলাই তেওঁলোকক কিমান সেভিংস কৰাইছে, ৰুপিজ 1 লাখ crore। সো গতিকে 1 লাখ কোটি টকা কি হ'ব, এন্টায়াৰ মিডল ক্লাসে কি কৰিব, তেওঁলোকৰ সেভিংস হ'ব। সো গতিকে এইখিনি কি হ'ব, এইখিনি বা ইকনমিক চলো ডেভেলপমেন্ট হ'ব বুলি ভাবিছে। সো গতিকে এইটো পলিটিক্যাল ইন্টারেস্ট কি সোমাইছে, ইকনমিক এনালাইসিস কি আছে সেইখিনিকে আমি চাব বিচাৰিছো। সো গতিকে ইয়াত ইউনিয়ন বাজেটৰ কথা কৈছে যে কি আমি প্ৰভাইড কৰিলো, why prioritizing the middle class। সো গতিকে মিডল ক্লাসক আমি কিয় প্ৰায়োৰিটি দিছো, সো তাত যদি আমি চাওঁ যে মিডল ক্লাস এজ এন এসপিৰেশনাল লিডাৰ। সো গতিকে আমি কি কৈছো যে মিডল ক্লাসে এসপিৰেশন দা কৈছে যে তেওঁলোকে কি কৰিব বিচাৰে, যে নিজৰ লাইফষ্টাইলটো ওপৰলৈ নিব বিচাৰে। সো গতিকে তেওঁলোকে কি কৰিব, এন্টাৰপ্ৰিনাৰশিপ কৰিব, তেওঁলোকে কি কৰিব, বিজনেস এক্টিভিটিত জড়িত হ'ব, তেওঁলোকে কি কৰিব, গ্ৰোথ ইঞ্জিনটো চলাই নিব, হয় নে নহয়। সো গতিকে দা মিডল ক্লাস ইজ নট জাস্ট এন ইনকাম গ্ৰুপ বাট এ সেলফ ডিফাইন্ড ক্যাটেগরি, ঠিক আছে। সো গতিকে ইনফ্লুয়েন্সিং বোথ ইলিট এন্ড দা লোয়ার ইনকাম গ্ৰুপ। সো গতিকে কি কয় যে মিডল ক্লাসে বোথ দা ইলিট এন্ড দা পোৰ, এই দুইটা পাৰ্টিকে কি কৰে মানে মোটিভেট কৰে বা ইনফ্লুয়েন্স কৰে, কাৰণ কি মিডল ক্লাস যদি গ্ৰো হয় তেতিয়াহলে ইলিট ক্লাসে কি কৰিব, মোৰ কি কৰিব, প্ৰডাকশন কৰিব, হয় নে নহয়। কাৰণ কি ইলিট ক্লাস হৈছে কি, প্ৰডিউচাৰ্স বা ইনভেষ্টৰ্স। সো গতিকে যিমানখিনি মিডল ক্লাসৰ যদি কনজাম্পশন ক্যাপাসিটিটো বাঢ়ে তেতিয়াহলে প্ৰডিউসিং আৰু বেছি হ'ব, ইনভেষ্টমেন্ট আৰু বেছি হ'ব, কাৰণ কি ইলিট ক্লাসে কি কৰিব, ইনভেষ্টমেন্ট কৰিব। আৰু যদি তেওঁলোকৰ যদি গ্ৰোথটো বাঢ়ে তেতিয়াহলে পোৰ ক্লাসেও কি কৰিব, এসপায়াৰ কৰিব যে আমি কি হওঁ, মিডল ক্লাসলৈ কনভাৰ্ট হওঁ। সো গতিকে এই মিডল ক্লাসে কি কৈছে যে ড্ৰাইভিং ফোৰ্স হয়, যে গোটেই ধৰক তিনটা ক্লাসকে মিডল ক্লাসে টানি টানি লৈ গৈছে, সো ইলিট ক্লাস এজ ওয়েল এজ পোৰ, হয় নে নহয়। সো তাত হেতু কথা কৈছে খুব ধুনিয়াকে যে পলিটিক্যাল parties need to stay in their favor as they serve as a bridging between a ruling elite and the aspirational poor। কাৰণ কি তেওঁলোকে এই দুটা পাৰ্টিৰ ওপৰতে কি কয়, বিশ্বাস কৰে যে ৰুলিং ধৰক ইলাইটছ বা তেওঁলোকে কি পাব, পলিটিক্যাল ফান্ডিং পাব, পোৰৰ বা কি কৰিব, ভোট পাব। সো গতিকে মিডল ক্লাসে তেওঁলোকক কি কৰিব, ড্ৰাইভ কৰি আছে। সো গতিকে মিডল ক্লাসক তেওঁলোকে কি কৰিব বিচাৰিছে, স্যাটিসফাই কৰিব বিচাৰিছে। সো গতিকে এইখিনি বস্তুকে কোৱা গৈছে ইয়াত, the government indirectly fuels aspiration drivers politics and reinforcing Modi's new India narrative। okay, so ইয়াত next আমি যদি চাওঁ যে middle class dominates government, military and party structure, ঠিক আছে। okay, so next যদি আমি চাওঁ যে middle class resentment over the welfare distribution, ঠিক আছে। তেওঁলোকৰ যিটো ধৰি লওক ওয়েলফেয়াৰ ওপৰত তেওঁলোকৰ যিটো ৰিজেন্টমেন্ট আছে, তেওঁলোকৰ যিটো ধৰি লওক নাৰাজগী আছে, সো সেইটো ওপৰত কথা কৈছে যে কাৰণ কি ফোকাস অন দা ওয়েলফেয়াৰ অফ দা পোৰ। সো গতিকে তেওঁলোকে ধৰি লওক মিডল ক্লাসে একো নাপায়,
সো গতিকে poorest of the poor গোটেই ওয়েলফেয়াৰ স্কিম খিনি কভাৰ হয় আৰু ইলিট ক্লাছক কোনো ধৰণৰ ধৰি লওক ইন্টাৰভেনশন নালাগে হয়নে নহয় কিন্তু কথাটো হৈছে যে মিডল ক্লাছৰ কাৰণে একো নাথাকে গতিকে তেওঁলোকৰ যিটো ৰিজেন্টমেন্ট আছিলে তেওঁলোকৰ যিটো ধৰি লওক ডিসএপয়েন্টমেন্ট আছিলে ওভাৰ দিস লাষ্ট ইয়াৰ এন্ড প্ৰিভিয়াস ইয়াৰ বাজেটস সো গতিকে সেইটো বস্তু নাইকিয়া হৈছে তাৰপিছত কি কৈছে যে সোশ্যাল মিডিয়া ফেক্টৰ সোশ্যাল মিডিয়া যিটো ফেক্টৰ আছে সো দিল্লী ইলেকশ্যনৰ কথাও কৈছে সো এইখিনি পলিটিক্যাল হয় ঠিক আছে সো গতিকে উইল দিস স্ট্ৰেটেজি ওয়ার্ক শর্ট টার্ম ইম্প্যাক্ট লং টার্ম ইম্প্যাক্ট এন্ড চ্যালেঞ্জেস আমি প্রভাইড কৰা গৈছে সো গতিকে মিডল ক্লাছক যে এটা ড্ৰাইভিং ফোর্স বুলি আমি কনসিডাৰ কৰি যে বাজেটখন বনাইছো তাৰ পৰা ইণ্ডিয়া কিমানখিনি লাভ কৰিব পাৰে বা লাভ হ'ব সেইটো ওপৰতে কৈছে সো দিস ইনকাম ট্যাক্স cuts many ways okay so ইয়াত কি কৈছে যে ইনকাম ট্যাক্সৰ কথা কৈছে যে ওকে আমি যদি চাও so ইয়াত কি কৈছে যে শর্ট টার্ম পয়েন্ট কিছুমান কৈছে okay so ইয়াত the key budget the union budget balancing political gains and economic trade offs introduction আমি provide কৰিছো finance minister Nirmala Sitharaman's 8th budget continues this trend demonstrating steady fiscal discipline transparency in the numbers and a focus on the quality expenditure so গতিকে কিহৰ ওপৰত বেস কৰিছে যে quality expenditure হ'ব লাগিব so গতিকে however this is massive 1.1 lakh crore tax break that has shaped this year's dominant narrative leading to two major economic trade-offs so গতিকে দুটা ধৰি লওক economic trade-off কথা কৈছে যে দুটা mismatch হ'ব ইয়াত okay কি mismatch হ'ব a shift from the capex driven economy to consumption driven economy so গতিকে আগতে কি আছিল যে capital expenditure আমি বেছিকে খৰচ কৰিম আৰু capital expenditure মানে ধৰি লওক infrastructure development কথা কৈছে বা asset য'ত build হয় so গতিকে আগতে আছিল যে capital expenditure driven growth এতিয়া কি কৈছে যে consumption driven growth কাৰণ কি consumption driven stimulus আছে দিছো কাৰণ কি এই যেটো 1 লাখ কোটি টকা বাচিব এই 1 লাখ কোটি টকা কি হ'ব ভাবিছে যে তাপা মিডল ক্লাছে কি কৰিব কনজাম্পশন কৰিব যিমানে বেছি কনজাম্পশন কৰিব ইকোনমিত এটা ডিমান্ড হ'ব সেই ডিমান্ডটো ফুলফিল কৰিব কাৰণে ইকোনমি কি কৰিব সাপ্লাই কৰিব এন্ড সাপ্লাই কৰিব কাৰণে ইনভেষ্টমেন্ট আহিব ঠিক আছে সো গতিকে এতিয়া কি কৈছে এটো এটা কথা নেক্সট কথাটো কি কৈছে এ ৰোল বেক ইন দ্য এফৰ্টস টু ওয়াইডেন India's personal income tax base ঠিক আছে সো গতিকে এ ৰোল বেক ইন দ্য এফৰ্টস টু ওয়াইডেনিং India's personal tax base সো গতিকে আমাৰ যেটো ধৰি লওক ট্যাক্স অফ বেস আছিল ন সেই বেসটো বহাবৰ কাৰণে চেষ্টা কৰা গৈছিল কিন্তু হেতু কথা নকলে সো গতিকে ট্যাক্স বেসটো আমাৰ কি হৈছে বহোৱা যেটো এফৰ্ট আছিল ন সেই এফৰ্টটো কি হৈছে ৰোল বেক হৈছে সো গতিকে এটো এটা কি হৈছে যে আমি বেসটো বহাব লাগিছিল হনে নহয় সো গতিকে আৰু কি কৰিব লাগিছিল ৰেট কাট কৰিব লাগিছিল তাৰ ওপৰত এটা ট্ৰেড অফ বুলি কৈছে ইয়াত সো গতিকে these choices reflect the political economy bet balancing middle class goodwill against long term fiscal sustainability সো গতিকে আমি যদি ট্যাক্স বেসটো বহালো হেতেন তেতিয়াহলে এটা কি হৈছে লং টার্ম ফিস্ক্যাল সাস্টেইনেবিলিটি এটা ক্ৰিয়েট হ'লতে সো আজি দিনৰ আমি হেতু এভয়েড কৰি পেলাই মিডল ক্লাছৰ কনজাম্পশন ড্ৰিভেন ইকোনমি থিওৰি কৈছে ওকে ক্যাপেক্স ভাৰ্সেস কনজাম্পশন ঠিক আছে সো গতিকে কি বস্তু আছে ইয়াত এটা ডিবেট আমি লঞ্চ কৰি দিয়া গৈছে ওকে সো নেক্সট যদি আমি চাও তে ৰিভাৰ্সেল অফ ট্যাক্স বেস এক্সপানশন সো গতিকে আগতে আমি ভাবিছিলো যে ট্যাক্সটোৰ বেসটো বহাম ঠিক আছে মোৰ এন্ড মোৰ ট্যাক্স পেয়াক আমি কি কৰিম মানে ইনকাম ট্যাক্স এমবিটলা আনিম তেওঁলোকে কম ট্যাক্স দিব কিন্তু বহুতে দিব সো গতিকে হেতু আমাৰ কি আছিল স্ট্ৰেটেজি আছিল ওকে the consequences of narrowing tax base এতিয়া tax base টো নেৰো হৈছে হনে নহয় কাৰণ কি এতিয়া আমি এটো কৈছো যে ট্যাক্স দেখোন 12 লাখ মানুহে নিদিয়ে সো গতিকে 12 লাখৰ কাৰণে যাৰ ইনকাম আছে তেওঁলোকে এটকাও ট্যাক্স দিব লাগে মানে ট্যাক্সৰ এটা পার্সেন্টেজ আপোনালোকে দেখিছে কিন্তু সেইখিনি এক্সাম্পশন হ'ব হনে নহয় সো গতিকে এতিয়া কি কৈছে যে ট্যাক্স বেস টো কি হ'ল তেতিয়ালে নেৰো হ'ল কাৰণ কি কম মানুহে এটা ট্যাক্স দিব কাৰণ কি 12 লাখলৈকে কি হৈছে যিখিনি মানুহে আগতে ট্যাক্স দিছিলে কাৰণ কি আগতে কি আছিল যে 7 লাখৰ পা ট্যাক্স দিব লাগে এতিয়া কি হ'ল 12 লাখলৈকে ট্যাক্স দিব নালাগে সো গতিকে এই যিখিনি মানুহ আছিল আগতে এই মানুহখিনি কি আছিল ট্যাক্স ইনকাম ট্যাক্স পেয়াৰ আছিল এতিয়া কি হ'ল তেওঁলোক পেয়াৰ নহয় বাট দে আৰ বিং এক্সাম্পটেড সো গতিকে যেটো ট্যাক্স বেস আছিল হেতু কি হ'ল নেৰো হৈ গল কমি গল সো গতিকে ইয়াৰ পা কনসিকুৱেন্সেস কি হ'ব পায় হিখিনি আমি অলৰেডি প্রভাইড কৰিছো ঠিক আছে সো গতিকে এখিনি ইম্পৰ্টেন্ট হয় নেক্সট যদি আমি চাও সো কনক্লুজন আমি দিছো শর্ট টার্ম আৰু গেইন টার্ম আৰু লং টার্ম কি হ'ব পায় আৰু ফিস্ক্যাল ভাৰ্ডিক্ট কি হ'ব পায় হিখিনি আমি প্রভাইড কৰিছো সো লেটস মুভ ahead our motive was to honoring the taxpayer so the taxpayer honor কৰাটো আমাৰ মোটিভ বুলি ইয়াত কৈছে সো তাৰ ওপৰত আমাৰ আৰ্টিকলটো আছে যে rationale behind the historic tax cut so গতিকে honoring taxpayers so গতিকে এইখিনি বস্তু আছে যে Sitharaman the finance minister emphasized that this was a continuation of Modi's trust building measures since 2019 such as faceless tax assessment so গতিকে tax যেটো ধৰে ইনকাম ট্যাক্সত আমি কি ৰিফৰ্ম কৰিছো ইয়াত যদি আমি খুধু তেতিয়ালে আমাৰ এটো হ'ব আৰু এইখিনি কৰাৰ কাৰণে কি হ'ব যে ট্যাক্সৰ যেটো ধৰি কালেকশন আছে ট্যাক্স এটো ক'ব যে ৰেভিনিউ যেটো বয়েন্সি আছে এটো বয়েন্সি বুলি কম ন আমি সো গতিকে ৰেভিনিউ বয়েন্সিটো বাঢ়িব ঠিক আছে কেলে কাৰণ কি এইখিনি আমি
ফেসলেস ট্যাক্স অ্যাসেসমেন্ট কৰিছে সো গতিকে খুব ইজিলি আমি ট্যাক্সও দিব পাৰো সো গতিকে ট্যাক্স এভয়েডেন্সও ইয়াত কম হ'ব ঠিক আছে বিবাদ সে বিশ্বাস ডিসপিউট ৰিজল্যুশনৰ কথা কৈছে আৰু ট্যাক্স পেয়াৰ্স চাৰ্টাৰ সো গতিকে এইখিনি চাৰ্টাৰ এক মানে চাৰ্টাৰখন লগোৱাৰ কাৰণে কি হৈছে যে আমাৰ ইয়াত ক্লিয়াৰ এটা পলিসি হৈছে যে এইগিটা বস্তু দিব লাগিব হনে নহয় সো গতিকে ইয়াত ট্ৰান্সপাৰেন্সি আহিছে ট্যাক্স চাৰ্টাৰখন অহাৰ কাৰণে ওকে সো গতিকে এক্সপেক্টেড ইকনমিক ইম্প্যাক্ট সো গতিকে ইকনমিক ইম্প্যাক্ট খিনি এইখিনি আমাৰ পৰিব বুলি দেখুৱা গৈছে ঠিক আছে সো গতিকে আমি কি হৈছে কি হ'ব সেইখিনি বস্তু প্ৰভাইড কৰিছে so the new income tax bill a radical overhaul যেটো কৈছে যে এই কি ফিচাৰ অফ দা নিউ বিল কথা কৈছে যে সিম্পলিসিটি এন্ড কমপ্লায়েন্স ৰ কথা কৈছে গ্লোবাল ট্ৰেড চ্যালেঞ্জেছৰ কথা কৈছে আৰু সিটাৰামান স্ট্ৰেটেজি যে কোন মানে কি সেক্টৰত এটা স্ট্ৰেটেজি আমি লগাইছো এড্ৰেছিং ইণ্ডিয়াস ইনভেষ্টমেন্ট স্লো ডাউন সো গতিকে ইণ্ডিয়া যেটো ইনভেষ্টমেন্ট স্লো ডাউন হৈছে সো হেতু কেনেকে আমি এড্ৰেছ কৰিম সো হেতু ওপৰত আমাৰ কি হৈছে why private investment remains weak হয় না প্ৰাইভেট ইনভেষ্টমেন্টটো ইণ্ডিয়াত বহুত উইক হৈছে বুলি কৈছে এফডিআই গুছি গৈছে বুলি কৈছে হয় না So despite high public capital expenditure, private sector investment remains sluggish. যেটো বস্তু আমাৰ ইন্ডিয়াত প্ৰবলেম বুলি কৈছে হনে নহয় যে আমাৰ ইয়াত গভৰ্নমেন্টে বহুত পইচা দি আছে গভৰ্নমেন্ট এক্সপেন্ডিচাৰ ইজ কিপ হাই হনে নহয় ইয়া আগৰ বছৰ ক্যাপিটাল এক্সপেন্ডিচাৰ যিমান আছিলে এবাৰ হেতু 10% হাইক হৈছে বুলি কৈছে হনে নহয় সো ৰিভাৰ্স এস্টিমেটৰ ওপৰত কিন্তু এতিয়া কথাটো কৈছে যে প্ৰাইভেট সেক্টৰে কিন্তু কি হৈছে আমি ইমান প্ৰাইভেট সেক্টৰ ধৰিলক ট্যাক্স কনসেশন দিছো কৰ্পোৰেট ট্যাক্সত আমি কি কৰিছো স্ট্ৰিমলাইন কৰিছো তথাপিতো তেওঁলোকে কি কৰা নাই ইনভেষ্টমেন্ট কৰা নাই কিহৰ কাৰণে So ইয়াত সেইখিনি বস্তু দিছে যে ক্যাপিটাল এক্সপেন্ডিচাৰ ইন roads railway and defense border infrastructure ঠিক আছে তাৰপিছত কি কৈছে যে স্টেট গভৰ্নমেন্টস ডিমান্ডস more funds okay PLI and employment link incentives to push industrial growth so গতিকে সেইখিনি বস্তু বা কি হৈছে যে idea of giving up private investment emphasize so গতিকে private investment বাহিবৰ কাৰণে এইখিনি বস্তু ওপৰত জোৰ দিছে 1.6 trillion remains unspent in the state projects due to so গতিকে আমাৰ কি হৈছে স্টেট যিবোৰ প্ৰজেক্ট আছে ন সেই প্ৰজেক্ট বা ষ্টল প্ৰজেক্ট হৈ আছে তেওঁলোকে 1.6 trillion rupees তেওঁলোকে কি কৈছে আনস্পেন্ড কৰি ৰাখিছে সো এইখিনি আমি কি কৈছে স্পেন্ড কৰিব কাৰণে জোৰ দিছো ওকে কাৰণ কি ষ্টেটে যদি ইনভেষ্টমেন্ট কৰে তেতিয়াহে কি হ'ব ড্ৰাইভ হ'ব ইণ্ডিয়াস পাথ টু 8% জিডিপি গ্ৰোথ এন্ড বিকশিত ভাৰত টাৰ্গেট সো গতিকে এইটো আমাৰ মেইন টাৰ্গেট হয় যে আমাৰ গোটেই ধৰক বাজেট হওক ইকনমিক সাৰ্ভে হওক তেওঁলোকৰ মেইন কথাটো হৈছে এইটো যে বিকশিত ভাৰত টাৰ্গেটটো পাব লাগিব আৰু তাৰ কাৰণে কি কৈছে যে ইকনমিক সাৰ্ভে কৈছে যে 8% গ্ৰোথ তুমি এক ডেকেড কৰিব লাগিব মানে 10 বছৰ কৰিব লাগিব সো গতিকে কি গ্ৰোথ ড্ৰাইভাৰছৰ কথা কৈছে কি গ্ৰোথ ড্ৰাইভাৰছ আছে ঠিক আছে তাৰপিছত আৰু কি কৈছে can India achieve 8% growth 8% growth হবৰ কাৰণে কি ধৰক চ্যালেঞ্জেস আছে সেইখিনি আমি প্ৰভাইড কৰিছো ওকে নেক্সট যদি আমি চাও যে ফিস্কেল ম্যানেজমেন্ট এন্ড state level debt challenges so গতিকে সেন্টাৰস ফিস্কেল ডিসিপ্লিনৰ কথা কৈছে ঠিক তেনেকে the future of the welfare spending and disinvestment ঠিক আছে disinvestmentৰ কথা কৈছে আৰু budget that balances taxpayers trust growth and global realities so গতিকে যিখিনি বস্তু দিছে সেইখিনি খুব ইম্পৰ্টেন্ট হয় যে biggest tax breaks in a decade হয় না so তাৰপিছত capital expenditure in core finance infrastructure MSME expansionৰ কথা কৈছে fiscal disciplineৰ কথা কৈছে কাৰণ কি আমি কি কৈছো যে fiscal deficit টো 6.4% ৰাখিম বুলি ভাবিছো okay very good next আমি চাও যে finance ministers proposed revamp of the model BIT may shorten wait for the international arbitration okay so আমি চাও যে free trade agreement কথা revamp India's bilateral investment treaty so গতিকে bilateral investment যেটো treaty আছে a strategic shift from foreign investment okay so গতিকে bilateral investment treaty bilateral মানে কি যে দুখন দেশৰ মাজত কি হ'ব investment treaty হ'ব ঠিক আছে so গতিকে finance ministers plan to revamp মানে হেতু বস্তু আৰু অলপ কি কৰিব ৰবাস্ট কৰিব বা আৰু অলপ পুশ কৰিব না চিটা দিব কি ইণ্ডিয়াস মডেল bilateral investment treaty aims to make more investment friendly okay so the investment friendly কৰিব মানে ease of doing business or যিকিটা কম্পোনেন্ট আছে এইখিনি লৈ আহিব so aligning with the global best practices safeguarding national interest okay so the move reflects India's recognition that the 2016 BIT framework designed in response to high profile arbitration cases like KR Energy Vodafone was too restrictive and deterring foreign investors so গতিকে আগৰ যিখন bilateral investment treaty আছে তাত কিছুমান লুফল আছিলে সেই ওভাৰ ৰেষ্ট্ৰিকশন খিনি আমি নাইকিয়া কৰিবলে নতুন এখন BIT আনিম ঠিক আছে সো যত আমি কি কৰিম যে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট খিনি আমি কি কৰিম ফোকাস কৰিম ওকে সো ভেৰি গুড কি এক্সপেক্ট এন্ড চেঞ্জেস ইন ৰিভেম্প BIT তা ওপৰত দিছে তা কারেন্ট মডেল অফ BIT ঠিক আছে সো গতিকে এতিয়া যিখন মডেল আছে তাত কি চ্যালেঞ্জেস আছে আৰু সেইখিনি আমি কেনেকে নাইকিয়া কৰিম why India is revamping BIT now এতিয়া কিয় আমি foreign investment to কাৰণে আহিছো কাৰণ foreign investment আহিলে কি হ'ব আমাৰ গ্ৰোথ টো robust হ'ব job creation হ'ব so challenges and consideration আমি প্রভাইড কৰা গৈছে এইখিনি বস্তু আপোনালোকে চাই লব আৰু নোট ডাউন কৰি থব so conclusion টো আমি প্রভাইড কৰিছে conclusions are very important in your mains okay the next article is a budget that is
ফৰৱাৰ্ড লুকিং এণ্ড গ্ৰোথ অৰিয়েণ্টেড সো গতিকে আমাৰ যিখন বাজেট আছে এখন ফৰৱাৰ্ড অৰিয়েণ্টেড বুলি কৈছে আৰু গ্ৰোথ অৰিয়েণ্টেড বুলি কৈছে So union budget a strategic push for growth, manufacturing and fiscal potential বুলি কৈছে next যদি আমি চাও free provisions personal income tax ৰ কথা কৈছে যেটো আমি ধৰিলো কাট কৰিছো next যদি আমি চাও capital expenditure আমি বহাইছো মানে নহয় so national manufacturing mission ৰ কথা কৈছে তাৰছত কি কৈছে labor intensive sector আমি কি কৈছো জোৰ দিছো মানে job creation হ'ব agriculture sector আমি নতুন স্কিম আনিছো fiscal deficit reduction আমি কৈছো হয় না তাৰছত কি কৈছে ease of doing business ৰ জোৰ দিছো তাৰছত কি কৈছে on life in the relationships in the Uttarakhand. Okay, so on living relation jitu ase je ami kom paisu je jitu dholok uniform civil code so UCC to ki hoise Uttarakhand government apply koise aru UCC ৰ কথা আমাৰ DPSP article 44 আছে হনে না so গতিকে Uttarakhand এটা ল্যান্ডমার্ক এটা কাম কৰিলে হনে so jitu ami disu je legal and privacy concerner so ইয়াৰ খালি এটা provision আছে যে live in যিখিনি ধৰিলো কাপল থাকে so তেওঁলোকে কি কৰিব লাগিব গভৰ্নমেন্টৰ ওয়েবসাইটৰ হেতু জনাব লাগিব যদি তেওঁলোকে নজনা তেলে হেভি ফাইন হ'ব আৰু ইমপ্ৰিজনমেন্টৰ প্ৰভিজন আছে সো গতিকে ইয়াত কি আছে যে প্ৰাইভেসি এন্ড পাৰ্সোনাল লিবাৰ্টি আৰু ষ্টেট কন্ট্ৰোল তাৰ ওপৰত হেতু ওপৰত কথাটো কৈছে ঠিক আছে সো ৰেজিষ্ট্ৰেচন প্ৰসেস এন্ড কি ৰিকোয়াৰমেন্টস সো কি ৰিকোয়াৰমেন্টস আছে হেখিনি কথা দিছে আৰু পেৰেন্টেল নোটিফিকেশন এন্ড ইয়াং কাপল হেখিনি কথা কৈছে ৰিলেশনশিপ হিষ্ট্ৰি এন্ড লিগ্যাল ৰেস্ট্ৰিকশনস সো হাউসিং এন্ড ল্যান্ডলৰ্ড অব্লিগেশনস ৰ কথা কৈছে for new living couples তেওঁলোকে apply for the provisional certificate apply কৰিব লাগিব so landlord or responsibilities আছে কিছুমান so গতিকে এটা বহুত টাফ হ'ব penalties for non compliance ঠিক আছে so গতিকে লিভ ইন থাকিব হলে আপুনি কি কৰিব লাগিব যে এইখিনি ধৰিলে কিছুমান ধৰিলে কমপ্লায়েন্স আছে এইখিনি আপুনি ফুলফিল কৰিব লাগিব যদি if you found non compliant then you have to face some মানে troubles okay penalties so privacy and legal concern main কথাটো হৈছে এটো যে এই যেটো ধৰিলে UCC থ্ৰুদি এটো ৰেগুলেশন আনিলে তাপা কি চ্যালেঞ্জেস আইছে মেইন কথা হৈছে privacy to কি বুলি কৈছে যে ফান্ডামেন্টাল ৰাইটস বুলি কৈছে না কোনটো আৰ্টিকলত কৈছে যে হেতু জাজমেন্ট আছিল পুট্টাস্বামী জাজমেন্ট সো গতিকে পুট্টাস্বামী যেটো জাজমেন্ট আছিল 2017 তাত কৈছে যে privacy is a part of কি যে আৰ্টিকল 21 যেটো লাইফ উইথ মানে রাইট টু লাইফ এন্ড লিবার্টি সো গতিকে রাইট টু লাইফ এন্ড লিবার্টি যেটো কথা আছে তাত এটা কৈছে যে আমাৰ লাইফটো কেনেকুৱা হ'ব লাগিব তাত প্ৰাইভেসিটো প্ৰটেক্ট হ'ব লাগিব সো গতিকে প্ৰাইভেসি প্ৰটেকচনৰ এটো কি কৈছে এই যেটো UCC ৰেকমেন্ডেশন আছে বা যেটো ধৰিলক তেওঁলোকে ৰুলছ উলিয়াইছে তাত হেতু হার্ম কৈছে আৰু কি হৈছে লিগ্যাল কনসার্ন সো গতিকে আমি দেখিছো যে পটেনশিয়াল ভায়োলেশন আৰ্টিকল 21 রাইট টু প্ৰাইভেসি ঠিক আছে কেস পুট্টাস্বামী জাজমেন্ট যেটো খুব ইম্পৰ্টেন্ট আছিল সো গতিকে এটো আকৌ কি হ'ব 2017 ৰ যেটো আমাৰ জাজমেন্ট আছিল তাৰ ওপৰত এটো এটা ভায়োলেশন আছে সোশ্যাল সার্ভেইলেন্স ৰিস্ক সো গতিকে এতিয়া এনেকুৱা হ'ব যে হে সোশ্যাল থাৰ্ড পাৰ্টিয়ে ধৰিলো সার্ভেইলেন্স কৰি ফুৰিব যে কোনবা ধৰিলো ইয়াত নন কমপ্লায়েন্ট কাপলস ইয়াত সোমাই আছে নে সো গতিকে তাৰপও কি হ'ব ধৰিলক মানে সোসাইটিত এটা ধৰিলক স্কেপটিসিজমৰ পৰা আদি কৰি এটা ধৰিলক প্ৰাইভেসি হাৰ্মৰ ওপৰত ধৰিলক কোনবা ষ্টকিং কৰিব পাৰে হয়নে ন সো গতিকে এটো এটা খুব এটা কনসার্ন হয় সো গতিকে নেক্সট যদি আমি চাও যে কনক্লুজন আমি কি কৈছো যে সাপোর্টার্স আর্গিউ সো গতিকে যিখিনি সাপোর্ট কৰিছিল তেওঁলোকে কি আর্গিউ কৈছো ক্রিটিক্স ওয়ান সো গতিকে ক্রিটিক্সে কি ওয়ান কৈছে এইখিনি ওপৰত লিখা গৈছে okay the legal systems under which the citizenship is acquired okay so the citizenship acquired ওপৰত কি কৈছে যে ইয়াত এটা আৰ্টিকল দিছে যেহেতু কি হৈছে যে ট্ৰাম্পৰ যেটো ধৰিলো নতুন গভৰ্নমেন্ট আছে তেওঁলোকে যেটো এক্সিকিউটিভ অৰ্ডাৰ উলিয়ালে যে যেটো সিটিজেন বাই বাৰ্থ সেই যেটো প্ৰভিজন আছে সেই প্ৰভিজনটো উঠাই দিলে সো আগতে এনেকুৱা আছিল যে যদি আমেৰিকাত এজন শিশুৰ জন্ম হয় তেলে তেওঁলোকে নিজে নিজে আমেৰিকা সিটিজেনশিপটো বাই ডিফল্ট অটোমেটিক্যালি পাই যায় সো এই যেটো প্ৰভিজন আছে ন সেই প্ৰভিজনটো অতৰাই দিছে সো গতিকে ডোনাল্ড ট্ৰাম্পৰ যেটো এক্সিকিউটিভ অৰ্ডাৰ তাৰ ওপৰত আমাৰ আৰ্টিকল আছে সো লিগ্যাল প্ৰিন্সিপলস অফ সিটিজেনশিপ সো তাত জাস্ট সল সো দ্য রাইট অফ soil okay so গতিকে ইয়াত এইখিনি কথা আমি প্রভাইড কৰা গৈছে যে জাস্ট সেগুইন সো রাইট অফ ব্লাড okay so গতিকে soil and blood ওপৰ ৰিলেশনটো আছে দা US সিটিজেনশিপ কন্ট্রোভার্সি সো ইয়াত কি কন্ট্রোভার্সি আছে সো গতিকে ফেডারেল কোর্ট ইন্টারভেনশনৰ কথা কৈছে যে ইয়াত কোৰ্টে ইন্টারভেনশন দিব নেকি সিটিজেনশিপ ল ইন ইন্ডিয়া সো গতিকে ইয়াত যদি আমি এনেকুৱা হেজ যে জিএস পেপাৰটো ডেটা আছে যে কনস্টিটিউশনাল প্ৰভিজন খিনি ডিফারেন্ট কনস্টিটিউশন অফ দা ওয়ার্ল্ড আমি কম্পেয়ার কৰিব লাগিব উইথ ইন্ডিয়া সো গতিকে US কনস্টিটিউশনৰ যেটো সিটিজেনশিপ রাইট আছে হেতু ইন্ডিয়াৰ লগত কেনেকে নিমিলিছে তাৰ ওপৰত আমাৰ এটা ধৰিলক কোৱেশ্চন খুদিব পাৰে সো গতিকে এটো আমাক এটা কম্পাৰিজন দিলো যে কেনেকে US মানে প্ৰভিজনস খিনি আমাৰ লগত বেলেগ ৰিগাৰ্ডিং সিটিজেনশিপ সো কি লিগ্যাল এন্ড পলিটিক্যাল ডিবেটস ইয়াত আছে ট্ৰাম্পস এক্সিকিউটিভ অৰ্ডাৰ কি চ্যালেঞ্জেস ইয়াত দিছে আৰু ইন্ডিয়া যিখিনি সিটিজেন আছে তেওঁলোকে কেনেকে হেখিনি হাৰ্ম হ'ব হয়নে বা তেওঁলোকে কিখিনি দিগদাৰ হ'ব হেতা ওপৰত আছে So next যদি আমি চাও যে এই various challenges associated with the AI driven genetic testing okay so গতিকে এটো কি আছে যে কেনেকে AI driven genetic testing ত কি challenges আছে হয় না so গতিকে ইয়াৰ ওপৰত
আমি যদি দিও যে AI and genomics যদি আছে so with the rise of artificial intelligence genomic analysis has been become faster okay so AI driven tools now aid in code আমি দৰকাৰ হয় হেখিনি দিছো যে however কিন্তু তার কি আছে কিছুমান রিস্ক আছে so ইয়াত যদি চাও যে কি বেনিফিট হৈছে হেখিনি আমি ইয়াত দিলো যে AI driven tools খিনি আমাক কি aid দিছে আৰু কিন্তু অকল aid নিদিয়ে তাত কিছুমান ৰিস্কও থাকে so কি ৰিস্ক আছে যে inaccurate risk prediction so গতিকে আমাক কি হৈছে যে ৰিস্ক প্ৰেডিকচনটো আমাৰ inaccurate হৈছে যে এই পাৰ্টিকুলাৰ জিন এডিটিং যদি কৰো তেতিয়াহলে ইয়াৰ পৰা কি ডিজিজেস এন্ড ডেমেজেস হ'ব পাৰে তাৰ ওপৰত যেটো ৰিস্ক আছে ন সেই ৰিস্কটো আমাৰ এতিয়ালৈকে ভালকৈ প্ৰেডিক্ট হ'ব পৰা নাই so ethical dilemmas কিছুমান আছে যেনেকৈ মেন্টাল হেলথ এন্ড ডিজিজ ফৰকাস্টিং so হেখিনি বস্তু আনএথিক্যাল হয় so মেজৰ ডাটা সিকিউৰিটি কনসাৰ্ন so গতিকে যেটো ডাটা সিকিউৰিটি আছে তাৰ ওপৰত কনসাৰ্ন আছে হয় না কাৰ জিন কোনে কেনেকে কি ধৰক এডিটিং হৈছে হেতু ওপৰত কি আছে কনসাৰ্ন আছে so তাৰপিছত যদি আমি চাও যে আৰ্টিফিশিয়াল the article explores how the AI shaping genomics is a limitations and the privacy risks associated with the genetic data collection so গতিকে গম পাই যাব যে মোৰ ধৰক কি ধৰক বেমাৰ আছিল আৰু তাৰ কাৰণে মই কি ধৰক জেনেটিক ধৰক মডিফিকেশন কৰিলো so গতিকে এইটো বস্তু প্ৰাইভেসি এটা কনসাৰ্ন আছে হয় না তো ইয়াৰ পৰা যদি আমি চাও যে কম্প্ৰিহেনসিভলি চাও যে AI driven tools now aid in আৰু কি বস্তু আমাৰ ৰিস্ক আছে এখিনি আমি চালো অলৰেডি নেক্সট যদি আছে AI's impact on genomic ঠিক আছে তো কি impact আছে limitations কি আছে এখিনি আমি চাইছো a risk of AI infused genomics privacy and data security so data security ওপৰত কি বস্তু আছে এখিনি আমি এক্সাম্পল হিচাপে দেখাইছো আৰু ফিউচাৰ আমি way forward কি লিখিম বা কনক্লুজন কি লিখিম হেতু আমি দেখাইছো ঠিক আছে সো নেক্সট আৰ্টিকল আফটাৰ মণিপুৰ আসাম destroys poppy plantation ঠিক আছে সো গতিকে পপি যেটো প্লান্টেশন আছে তাপা যেটো ধৰক আমাৰ যিখিনি কানি খেতি বা যিখিনি আমাৰ ধৰক ড্ৰাগছ বনে তাপা সো হেখিনি আমি কি কৈছো ডেষ্ট্ৰয় কৈছো যে তুমিলকে এখিনি খেতি কৰিব নোৱাৰিবা হয় না কাৰণ কি তাৰ লাৰ্জ স্কেল ক্র্যাকডাউন অন পপি কাল্টিভেশন অন জানুৱাৰী 28 আসাম পুলিশ ডেষ্ট্ৰয়ড সো গতিকে তাপা কি হ'ব সেজ ঠিক আছে সো গতিকে পাবলো এস্কোবাৰ ঠিক আছে সো গতিকে হাই স্টেট টাফ stances effort against the drugs production so গতিকে মেইন কথাটো হৈছে এটো যে কেনেকে আমি ধৰক গুড গভৰ্নেন্সৰ এটো কি কৰিব পাও গুড গভৰ্নেন্সৰ আমি এটা এক্সাম্পল লিখিব পাও যে পপি কাল্টিভেশনটো অসমত কি কৈছে বেন কৰিছে যাতে কি হৈছে ড্ৰাগ প্ৰটেকশনটো আমাৰ কমাব পায় আৰু এটো এথিক্যাল হয় না সোসাইটি কাৰণে ড্ৰাগছটো মিনেছ হয় সো তাৰ ওপৰত যদি আমি এটা গভৰ্নেন্স স্ট্যান্স এটা লৈছো দ্যাট ইজ ভেৰি গুড সো গতিকে এটো কৈছে যে এন্টি ড্ৰাগ অপাৰেশন হ্যাভ বিন প্ৰিভিয়াসলি contributed to the ethical ethnic tensions ঠিক আছে particularly in the Manipur conflicting between Kuki and Jew okay so এখিনি আমি চাম যে the crackdown how and why Assam is destroying poppy farm the operation যে কি operation ইয়াত আছিল why Assam is targeting poppy farm rising illegal drug trade so drugs trade to কি হৈছে যে কাৰণ কি Myanmar is a part of কি golden triangle হয় না so golden triangle কাৰণ কি Myanmar এতিয়া কি হৈছে junta government আছে so অলৰেডি আমি কৈছো যে ইয়াত যেটো পলিটিক্যাল স্ট্ৰাগল বা পলিটিক্যাল ধৰিলে ইয়াত ডিস্টেবিলাইজেশন চলি আছে তাৰ কাৰণে এনেকুৱা ইলিগেল ট্ৰেডবোৰ খুব বেছি হৈছে আৰু মিয়ানমাৰৰ লগত হলে আমাৰ বৰ্ডাৰ শেয়াৰ কৰে নৰ্থ ইষ্টৰ বহুত কান্ট্ৰি মানে ষ্টেটছে সো তাৰ পৰা কি হৈছে ইলিগেল যেটো ড্ৰাগছ ট্ৰেড আছে ন হেতু হৈছে সো সেই বস্তুটো নাইকিয়া কৰিব কাৰণে কাৰণ কি ড্ৰাগছ ট্ৰেডটো যিমানে বেছি হ'ব কিমানে কি হ'ব ল এণ্ড অৰ্ডাৰ যেটো আছে সিচুৱেচন হেতুত হাৰ্ম হ'ব সো এক্সপান্ডিং নাৰ্কটিক্স নেটৱৰ্ক সো তাৰ পৰা নাৰ্কটিক নেটৱৰ্কসও ডেভেলপ হ'ব আৰু সেই নাৰ্কটিক নেটৱৰ্কসটো যাতে এক্সপান্ড হ'ব নোৱাৰে তাৰ কাৰণে আমি কি কৈছো এই ক্ৰপ খিনি চেজ কৰিছো পলিটিক্যাল উইল ফৰ দা ড্ৰাগ ফ্ৰী নৰ্থ ইষ্ট সো এটো যে পলিটিক্যাল এটা উইল আছে যে আমি এটো কৈছো যে নো টলাৰেন্স ফৰ দা ড্ৰাগছ হয় না সো হেতু কাৰণে কি কৈছে এটো ইনিশিয়েটিভ লোৱা গৈছে এটো খুব ওয়েলকামিং ইনিশিয়েটিভ আছে পলিটিক্যাল এন্ড ৰিজনাল ৰিঅ্যাকশনস কি আছে মণিপুৰ কানেকশনস কি আছে এখিনি বস্তু কোৱা গৈছে কাৰণ কি মণিপুৰত আমি গম পাইছো যে ললেছনেস হৈ আছে ইমাৰ্জেন্সি ডিক্লেয়াৰ কৰি থোৱা আছে তো আপস্পাই ইম্পোজ কৰি থোৱা আছে তো এনেকুৱা এখন সোসাইটিয়ে কি কৰিব নিজৰ ধৰিলো ভেস্টেড ইন্টাৰেস্ট খিনি ফুলফিল কৰিব কাৰণে এনেকুৱা ইলিগেল ট্ৰেডস খিনি কৰিব অফ দিস পপি ঠিক আছে সো গতিকে এনেকুৱা ক্ষেত্ৰত কি হ'ব থ্ৰু মণিপুৰ থ্ৰু মিয়ানমাৰ আমাৰ কি হ'ব অসমলৈ ট্ৰেডটো হ'ব সো হেতু নাইকিয়া কৰিব কাৰণে আমি এটো খিনি কৈছো সো কনক্লুজন দিছো গোল্ডেন ট্ৰায়াঙ্গুলাৰ ফেক্টৰটো আমি প্ৰভাইড কৰিছো crisis in Congo for peace the country should take Tutsis into confidence ঠিক আছে okay so এটো এটা ফরেন রিলেশন এটা আর্টিকেল হয় so renewed crisis in the domestic republic of Congo ঠিক আছে so M2 rebels siege Goma ঠিক আছে so democratic republic of Congo is once again at the center of the major conflict as M23 rebels have captured Goma a key mineral rich city in a country's east this marks a major setback for the Congolese government which have vowed
টু এলিমিনেট ৰেবেলিয়ন সো গতিকে কি হৈছে যে মিনাৰেল ৰিচ জেগা এখনত এটা ধৰক মানে নন ষ্টেট এক্টৰে কি কৰিলে হেতু ক্যাপচাৰ কৰিছে তাৰ কাৰণে কি হৈছে যিখন এস্টাবলিশ গভৰ্নমেন্ট আছে দে হেভ দে ইন ট্ৰাবল হনে কাৰণ কি তেওঁলোকে কৈছে যিমানখিনি ৰেবেলিয়ন আছিলে সেইখিনি আমি কি কৰি দিম নাইকিয়া কৰি দিম সো গতিকে ইয়াৰ ওপৰত ধৰক আফ্ৰিকাৰ ধৰক ষ্টেবিলিটিটো কেনেকা আছে ইণ্ডিয়া আফ্ৰিকাৰ ৰিলেচনটো কেনেকে গৈ আছে আৰু ৰেবেলিয়নটোৱে কি হ'ব তাৰ যেটো ধৰক ডোমেষ্টিক বা উইদিন আফ্ৰিকা যেটো কনফ্লিক্ট আছে এইখিনি কেনেকে আনফোল্ড কৰিব সেইখিনি বস্তু আমি হিষ্টৰিক্যালি দেখুৱাইছো যে M23 ৰেবেলছ খিনি কি হয় সো ৰাৱান্ডা কংগো কনফ্লিক্টৰ কথা কৈছো ৰাৱান্ডা স্লোলৰ কথা কৈছো কারেন্ট ক্রাইসিসৰ কথা কৈছো ঠিক আছে সো তো কৈছে হোৱাই গোমা মেটাৰ্স কিহৰ কাৰণে কাৰণ কি এটো গম পালো যে মিনাৰেল ৰিজন হয় আৰু মিনাৰেল ৰিজনটো বা কি হ'ব যদি সেই M23 ৰেবেলছ খিনি লৈ লয় তেওঁলোকে কি হ'ব মোৰ এক্সপোৰ্টাৰ পাব ইয়াত ধৰক কিছুমান ইলিগেল ট্ৰেডো হ'ব হয়নে নহয় সো তাৰপা তেওঁলোকে আর্মস ৰেস এটা হ'ব পায় তাৰপিছত আৰু কি আছে নেক্সট যদি আমি চাওঁ আসাম সাহিত্য সভা এণ্ড আসামিজ লিটাৰেচাৰ সো আমি গম পাইছো যে ইয়াত কি হৈছে যে 77 biennial conference of Assam সাহিত্য সভা is going to take place in the পাঠশালা হয়নে নহয় সো গতিকে পাঠশালাৰ আমাৰ নেক্সট যিখন সাহিত্য সভা সেইখন হ'বলৈ গৈছে য'ত ধৰক সাহিত্যিক বিশিষ্ট সাহিত্যিক বসন্ত কুমাৰ গোস্বামী ছাৰে তাত সভাপতিত্ব কৰিব ঠিক আছে সো গতিকে আমি এটো গম পাইছো যে পাঠশালা অসমত এটো হ'বলৈ গৈ আছে সো এটো এটা ওল্ড ট্ৰেডিশন হয় 1917 পৰা এটো হৈ আছে হয়নে নহয় সো গতিকে এটো খুব ইম্পৰ্টেন্ট হয় ঠিক আছে ওকে তো হিষ্টৰিক ব্যাটেল ফৰ দা আসামিজ আইডেন্টিটি যেটো ধৰক সাহিত্য সভাই কি কন্ট্ৰিবিউশন কৰিছে তাত যদি আমি চাওঁ ক্লাসিক্যাল ল্যাঙ্গুয়েজ স্ট্যাটাস আমি পাইছো ৰিসেন্টলি হয়নে নহয় তাৰপিছত দা মাল্টিলিঙ্গুৱেল চ্যালেঞ্জেস এণ্ড অসম সাহিত্য সভা ইভলভিং ৰোল সো গতিকে ল্যাঙ্গুৱেজেস চ্যালেঞ্জেস কিখিনি আমি পাইছো আৰু সাহিত্য সভাই তাত কি ৰোল প্লে কৰিছে তাৰ ওপৰত আমি প্ৰভাইড কৰা হৈছে এটো অসম কেন্দ্ৰিক যিখন GS 5 পেপাৰ তাত আপোনালোকৰ খুব ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে ঠিক আছে সো গতিকে নেক্সট যদি আমি চাওঁ যে শংকৰদেৱা দা ডিভোশন এণ্ড দা ডিপ্লোমেসি ওকে সো শংকৰদেৱৰ ওপৰত এটো খুব ধুনীয়া এটা আৰ্টিকল ইন সেন্টিনেলত আহিছে দা শংকৰদেৱা ডিভোশন এণ্ড ডিপ্লোমেসি লিটাৰেৰী এণ্ড ৰিলিজিয়াস লিগেসি যেটো আছে শংকৰদেৱা's ডিপ্লোমেটিক ডিভোশন কি আছে চ্যালেঞ্জেস পলিথিজম ঠিক আছে সো গতিকে কনফ্লিক্ট উইথ দা ব্ৰাহ্মণিকেল ট্ৰেডিশন তেওঁলোকে হেতু চাইছে এখন নাম ধৰ্মৰ কথা কৈছে শংকৰদেৱ's ইনফ্লুয়েন্স অন আসামিজ কালচাৰ সো অসমীয়া কালচাৰৰ ওপৰত তেওঁৰ যেটো ডিপ ইনভলভমেন্ট আৰু যেটো ইনফ্লুয়েন্স তাৰ ওপৰত আমাৰ ধুনীয়া আৰ্টিকল এটা দিছে ভিজনাৰী ৰিফৰ্মাৰ কথা কৈছে তেওঁ এটা ভিজনাৰী ৰিফৰ্ম আছিল হয়নে নহয় তো নেক্সট যদি চাওঁ পস্কো এক ইমপ্লিমেন্টেশন ইন আসাম এ পার্সপেক্টিভ সো এটো খুব ইম্পৰ্টেন্ট হয় prevention of atrocities on child হয়নে সো গতিকে এটো যি protection of children from the sexual offenses act সো গতিকে এই যিখন পস্কো এক্ট আছে সেই পস্কো এক্টখনে কি কয় যে চাইল্ড যিখিনি সেক্সুয়াল অফেন্সেস আছে চিলড্ৰেনৰ ওপৰত যিখিনি সেক্সুয়াল অফেন্সেস আছে সেইখিনি নাইকিয়া কৰিবৰ কাৰণে 2012 ত এই এক্টখন আনিছিলে হয়নে চাইল্ড সেক্সুয়াল প্ৰটেকচনৰ কাৰণে ঠিক আছে সো গতিকে তাৰ ওপৰত কেনেকুৱা ধৰণৰ পার্সপেক্টিভ এটা দিছে যে কি হৈ আছে সো পস্কো এক ইমপ্লিমেন্টেশন কি চ্যালেঞ্জেস এন্ড প্রগ্রেস সো আমি যদি চাওঁ কি চ্যালেঞ্জেস আছে আমি দেখিছো যে তাৰ কাৰণে আসাম উইথ হিজ ইউনিক সোশিও কালচাৰেল এন্ড ডেমোগ্ৰাফিক চ্যালেঞ্জেস faces complexities in implementation of this act. While the state government has made significant progress, hurdles remains infrastructure awareness and social stigma. So ইয়াত তিনটা মেইন চ্যালেঞ্জেসৰ কথা কৈছে এটা আছে ইনফ্ৰাষ্ট্ৰাকচাৰ লেকুইনা এটা আছে awareness কম আৰু এটা কি আছে social stigma. So এই তিনটা কাৰণে কি হৈছে যে ইণ্ডিয়াত বা অসমত মেইনলি এই পস্কো এখনৰ ভালকে ইমপ্লিমেন্টেশন হোৱা নাই ওকে সো কি এসপেক্ট অফ আসাম's পস্কো ইমপ্লিমেন্টেশন যদি চাওঁ যে এস্টাবলিশমেন্ট অফ স্পেশাল পস্কো কোডস ঠিক আছে চাইল্ড প্ৰটেকচন ইউনিট আমি দিছো চাইল্ড ওয়েলফেয়ার কমিটিজ আছে ঠিক আছে তাৰপিছত নেক্সট যদি চাওঁ যে মেজৰ চ্যালেঞ্জেস ইন পস্কো ইমপ্লিমেন্টেশন এইটোৱে মূল কথা তো ডাইৰেক্ট এটো খুদিব পায় যে পস্কো এখন কি হয় তাৰপিছত খুদিব যে অসমত হেতু ইমপ্লিমেন্ট কৰোতে কি চ্যালেঞ্জেস আছে সো মেজৰ চ্যালেঞ্জেস আমি দিছো এক নম্বৰ ধৰক চ্যালেঞ্জেসটো কি দিছো যে ল্যাক অফ ট্ৰেইন পার্সনেল এন্ড ইনফ্রাস্ট্রাকচার সো গতিকে পস্কো এখন ইমপ্লিমেন্ট কৰিবৰ কাৰণে ট্ৰেইন পার্সনেল চাই সো একখনৰ আন্ডাৰ কি প্ৰভিজনস আছে সেই প্ৰভিজন খিনি কেনেকে ইমপ্লিমেন্ট কৰিব কেনেকে ভিকটিম জনা আইডেন্টিফাই কৰিব পাৰিম বা কেনেকে তাৰ কালপিট কিজনক আমি ৰাখিম তেওঁলোকৰ ফাৰ্স্ট ট্ৰায়াল কেনেকে হ'ব মানে ন সো এইখিনি আছে আৰু ইনফ্ৰাস্ট্ৰাকচাৰ সো এই ইনফ্ৰাস্ট্ৰাকচাৰ বহুত কি আছে আমাৰ কমি আছে সো ল্যাক অফ স্পেশালাইজড ইনভেস্টিগেটৰ মেডিকেল ফেসিলিটিজ এন্ড ফরেনসিক এক্সপার্ট সো এই ইনফ্রাস্ট্রাকচার ডেভেলপ হলে কি হ'ব যে ফরেনসিক এক্সপার্ট আহিব সো ফরেনসিক এক্সপার্টে কি কৰিব যিখন ধৰক আমাৰ কেস স্টাডি আছে কেস ডায়েৰী আছে কাৰণ কি কেস ডায়েৰীৰ ওপৰতে কি হয় যে কেসটো নিৰ্ভৰ কৰিব তাৰ যেটো ট্ৰায়াল হয় কোৰ্টত হেতু নিৰ্ভৰ কৰিব যে ভাল যদি আমাৰ ফরেনসিক এক্সপার্ট থাকে তেতিয়ালে প্ৰত্যেকটো ধৰক কি হ'ব যে হে চাইল্ড জনৰ ওপৰত হোৱা সেক্সুয়াল যিখিনি ধৰক হ্যারাসমেন্ট আছে সেইখিনি আইডেন্টিফাই হ'ব ডিসকভাৰ হ'ব আৰু সেইখিনি বস্তু পোহৰলৈ আহিব তেতিয়া কি হ'ব কেসটো ষ্ট্ৰং হ'ব হয়নে নহয় সো এই ইনফ্ৰাস্ট্ৰাকচাৰ লেকুইনাটো এটা ডাঙৰ প্ৰবলেম হয় আৰু ট্ৰেইন পার্সনেল নাই আমাক ভাল ধৰক ইনভেস্টিগেটৰ নাই ঠিক তেনেকে মেডিকেল ফেসিলিটিজ নাই সো ডিলে ইন দা
trials and the investigation prolonged trauma in the victim so গতিকে বহুত দীঘলীয়া হয় so হেতু খুব বেয়া কথা হনে নহয় so delayed justice ইটো মানে denied justice second টো কথা কি বুলি কৈছে second কৈছে যে social stigma and cultural silence so গতিকে মানে society তেনেকুৱা আছে যে কোনবা এজন ছোৱালী যদি ধৰক তেনেকুৱা ধৰণৰ এটা sexual harassment কেছত ইনভলভ থাকে বা মানে তেওঁ যদি ভিকটিমো হয় তেতিয়ালে মানে ঘৰৰ মানুহে লুকুৱাব বিচাৰে কাৰণ কি তেনেকুৱা এজনী ছোৱালীক পিছলে ধৰক বিয়া চেয়া দিবলে বা সোসাইটিত এডপটেশনৰ কাৰণে বা সোশ্যাল একসেপ্টেবিলিটি কাৰণে তেওঁ দিগদাৰ হৈ যাব তো গতিকে এনেকুৱা ধৰণৰ সোশ্যাল সাইলেন্স এটা আমি দেখা যায় তো গতিকে ফিয়াৰ অফ শেম হয় ন দ্য ট্ৰেডিশনেল নৰ্মস অফেন প্ৰায়োৰিটাইজ ফেমিলি ৰেপুটেশন তো গতিকে ঘৰখনৰ ৰেপুটেশনটো এটা ধৰক আহি যায় দেন দা ওভাৰ জাস্টিস তাৰপিছত ইন্টাৰনেল এজেন্সি ইন্টাৰ এজেন্সি কোঅৰ্ডিনেশন ইস্যু আছে তো গতিকে আমাৰ 3 নম্বৰ ইস্যুটো কি আছে ইন্টাৰ এজেন্সি কোঅৰ্ডিনেশন ইস্যু তো গতিকে এজেন্সি বিলাকৰ মাজতে ধৰক এজেন্সি কি পুলিশ জুডিচিয়াৰী এণ্ড চাইল্ড প্ৰটেকশন এজেন্সিজ so গতিকে এইখিনি মাজত কি নাই ইন্টাৰ মানে ডিপাৰ্টমেন্টাল কি নাই কোঅৰ্ডিনেশন নাই so streamlining coordination is essential for effective victim so গতিকে এটা সলিউশনও দিছে সলিউশন কি দিছে যে আমি কি কৰিব লাগিব স্ট্ৰিমলাইন কৰিব লাগিব আমাৰ যিখিনি কোঅৰ্ডিনেশন আছে ঠিক তেনেকে ইয়াত কি কৰিবলৈ কৈছে যে স্পেশালাইজ কিছুমান আমাৰ ইনভেষ্টিগেটৰ লাগিব আৰু এটো আপুনি কি দিব এক্সাম্পল প্ৰকাশ সিং যেটো কমিটি আছিলে প্ৰকাশ সিং কমিটি যিখন ধৰক আছিলে ফৰ দা পুলিশ ৰিফৰ্ম তাত কি কৈছে যে স্পেশাল ধৰক এনেকুৱা ইনভেষ্টিগেটৰ আমাক কথা কৈছিলে কাৰণ কি আমাৰ ধৰক ল এণ্ড অৰ্ডাৰ আৰু ইনভেষ্টিগেশন সো দুটা পুলিশৰ সেকশন বেলেগ বেলেগ কৰিবলৈ কৈছে সো গৰি এইবিলাক বস্তু আপুনি কেস আৰু কমিটি ৰেকমেন্ডেশন দিলে আপোনালোকৰ ভাল হ'ব ঠিক আছে ওকে লেটস মুভ আহেড the way forward আমি দিছো যে more awareness campaign আমি কৰিব লাগিব যাতে social stigma টো নাইকিয়া হয় তাৰপিছত improving infrastructure আমি কৰিব লাগিব infrastructure খিনি যেহেতু কম আছে সো তাৰ কাৰণে আমাৰ victim identification বা আমাৰ culprit identification দিগদাৰ হয় stronger coordination between agencies এখিনি আমি কৈছো সো গতিকে আজি দিনটো আমাৰ ইমানখিনি আছিলে hope you enjoy সো ইয়াত যদি কিবা থাকে আপোনালোকে কমেন্টত নিশ্চয় জনাব আৰু এই যেটো pdf আছে আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ হ'ব থ্যাংক ইউ